जय हिंद फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल एग्जाम ज्योति। आज आमी एसिड्स बेस और सॉल्ट दैट इज अम्ल ओके अम्ल खार और लवण यारे ऊपर डिटेल्ड क्लास करिम, ठीक है, डिटेल डिस्कशन करिम। ठीक है, तारे सब टॉपिक्स आछे एसिड्स एंड बेसिस, इंडिकेटर्स, रिएक्शन ऑफ एसिड्स एंड बेसिस विथ मेटल्स, रिएक्शन ऑफ एसिड्स एंड बेसिस विथ ईच अदर। नेक्स्ट आछे स्ट्रॉन्ग और वीक सॉल्यूशंस ऑफ एसिड एंड बेस, बेस आइडिया ऑफ पीएच, इंपॉर्टेंट ऑफ पीएच इन एवरीडे लाइफ, केमिकल्स फ्रॉम कॉमन सॉल्ट्स। सो दीज आर द सब टॉपिक्स ऑफ एसिड बेस एंड सॉल्ट्स। सो लेट्स स्टार्ट द क्लास। फर्स्ट एसिड बेस एंड सॉल्ट। मैनी एसिड एंड बेसिस अकर नेचुरली इन नेचर। सो बहुत कई एसिड माने अम्ल खार आम नेचर पाई पा जाए। ठीक है, तो साइट्रिक एसिड, साइट्रिक एसिड नाम तो उनसे ना इन फ्रूट्स लाइक ऑरेंज, लेमन। ऑरेंज आमार ऑरेंज है, तार पिसत कमला टेगा जो है, तरह लेमन आमार नेमु टेगा, यक कि थके साइट्रिक एसिड पा जाए। ठीक है, और टार्टरिक एसिड इन टैमरिंड, मैलिक एंड इन एप्पल्स, एंड लैक्टिक एसिड इन मिल्क एंड मिल्क प्रोडक्ट्स, हाइड्रोक्लोरिक एसिड इन गैस्ट्रिक जूसेस। तो यक एसिड है अम्ल है जिए मानने निजर निजर फ्रूट्स ना कबात कबात पा जाए, जैसे कि टार्टरिक एसिड हम टैमरिंड। ठीक है, यारे অসমীয়া কনভার্সনটো দিয়া গৈছে, এইটো চাই লব, ইয়াতে ইয়াতে বস্তুটো আপোনালোকে চাই লব উইথ দ্য হেল্প অফ গুগল ট্রান্সলেটর, এইটো করা গৈছে, গতিকে যদি ইয়াতে কিবা ভুল পোৱা যায় আপোনালোকে চাই লব। ঠিক আছে, গতিকে কমলা নেমু আদি ফলত সাইট্রিক এসিড, তাৰপিছত আমাৰ তামৰ টার্টারিক এসিড নহয়, আপেলত মেলিক এসিড আৰু গাখীৰ আৰু গাখীৰ সামগ্ৰীত ল্যাকটিক এসিড নহয়, গতিকে सो ये टैमरिंड जैसे आमार एक इमली बुली जे कय नहय, हिंदीत इमली बुली कय, एक टेंगा है ओके, तो ये टार्टरिक एसिड थके, ये तामर बुली दिसे अलग भूल हो पारे। हाँ, गति के चाय लब मेलिक एसिड इन एप्पल्स, एप्पल्स आमार सेब जे है नहय, एप्पल आपेल की पुआ जाए मेलिक एसिड पुआ जाए। ठीक है, तार पिसो लैक्टिक एसिड आमार गाखेर बस्तु ब्लाक पुआ जाए ओके, सो गैस्ट्रिक जूस जे आमार पेटर भितर आसे ताते आमार एचसीएल थके, एलो सब आमार एसिड है ओके। तो साइट्रिक एसिड, टार्टरिक एसिड, मैलिक एसिड, सो लैक्टिक एसिड, हाइड्रोक्लोरिक एसिड, दिज आर द नेम ऑफ एसिड्स ओके, विच आर प्रेजेंट इन द सोर्सेस। ठीक है, नाउ सिमिलरली मेनी बेसिस आर फाउंड सच एज लाइम वाटर। बहुत बेस माने कि खार ना, बेस माने हल खार और अम्ल माने कि एसिड माने हल अम्ल। ठीक है, आमार बहुत कटा खार बस्तु पा जाए, खारकी बस्तु जैसे कि लाइम वाटर नहय, वी यूज मेनी ऑफ दिस एसिड्स इन आवर डे टू डे लाइफ सच एज विनेगर, एसिटिक एसिड इन द किचन। आमी निजर लाइफ नहय बहुत कटा एसिड्स माने अम्ल आमार लाइफ यूज करी थाको, जैसे किचन, किचन कि यूज करूँ आमी एसिटिक एसिड, जैसे कि विनेगर, विनेगर तो हल आमार आमी जे यूज करूँ किचन गाखीर तो हेरी करिबो कारणे नहय, नाइबा पास्ता बनवार कारण विनेगर आम लिकुईड यूज करूँ। यार नाम एक्चुअल साइंटिफिक नेम कि एसिटिक एसिड मन रखी। ठीक है, यू हल आम एसिड अम्ल। हाँ, सेम वे बोरिक एसिड फॉर लॉन्ड्री, लॉन्ड्रीत कि यूज करा है बोरिक एसिड यूज करा है। ठीक है, लॉन्ड्रीत कि यूज करा है बोरिक एसिड ओके। सेम वे बेकिंग सोडा फॉर कुकिंग, आम जैसे कि केक सेक बनाऊ नाते आम सोडा ये यूज करूँ, तो कुकिंग क्षेत्र की करा है बेकिंग सोडा यूज करा है, वाशिंग सोडा, वाशिंग सोडा है आमार कपड़ ब्लैक धुबर कारण। ठीक है, तो यू आम आसे बेस, एटू एसिड हल। ठीक है, एटू किन्तु आमार बेस हो जाबो ओके खार। ठीक है, तार पिसत मेनी ऑफ द एसिड्स वी डोंट कंज्यूम इन द हाउस होल्ड आर यूज्ड इन द लैबोरेटरीज एंड इंडस्ट्रीज। बहुत कईटा माने एसिड एनेकवा आछे जुन्तु आमी घरत यूज नकरू किन्तु इंडस्ट्री ब्लाकत यूज करा हय, लैबोरेटरी ब्लाकत यूज करा हय ओके, विच इनक्लूड एन एसिड जोत माने एटा एसिड थाके सच एज हाइड्रोक्लोरिक एसिड, सल्फ्यूरिक एसिड ओके, दिज आर द नेम अफ एसिड्स। ठीक है, एइबला लैबत यूज करा हय, एंड बेसिस सच एज सोडियम हाइड्रोक्साइड, पोटेशियम हाइड्रोक्साइड। तो आमार बेस ब्लाकत कि करा हय आमार सॉरी खारक जेन खारक जे हय खारक ताते आमार सोडियम हाइड्रोक्साइड पड़ी जाबो, पोटेशियम हाइड्रोक्साइड ताते एटा ओएच थाकि जाय नहय, तो हाइड्रोक्साइड आयन नहय, तो सोडियम हाइड्रोक्साइड, पोटेशियम हाइड्रोक्साइड एइबला होइसे आमार खार। ठीक आछे, व्हेन दिस एसिड्स एंड बेसिस आर मिक्स इन द राइट प्रोपोर्शन, एटा दुटाक एसिड आरो बेस दुटाक जेतिया आमी एटा माने धुनियाके प्रोपोर्शनत, ठीक आछे, जदि आमी मिक्स करि दिउ ओके,
अनुपात धुनिया के मिक्स करा जाए न्यूट्रलाइजेशन रिएक्शन दस रिजल्ट इन द फॉर्मेशन ऑफ सॉल्ट एंड वाटर जैसे एसिड और बेस रिएक्ट करम हम न्यूट्रलाइजेशन हो जा आंटू कि कर दी प्रशमित कर दी न्यूट्रलाइजेशन मानने प्रशमन करा ओके तो एट आंटू कि कर दी प्रशमित कर दी प्रश प्रशमन भी दिया ना प्रशणित ओके प्रशणित कर दी और रिजल्टिंग कि फर्म कर सल्ट लवण प्रड्यूस कर पानी ठीक है सम नेचुरली अकरिंग सल्ट फाउंड इन नेचर इनक्लूड सोडियम क्लोराइड पटेशियम क्लोराइड एक्सेट्रा इन सी वाटर एंड नेचुरल रॉक डिपॉजिट्स सो कईटाम लवण आसे जिनटो आम नेचर पा जाए हाँ प्राकृतिक हिसाब से पा जाए जैसे सोडियम क्लोराइड ना पटेशियम क्लोराइड ये पा जाए आम सगर पानी ठीक है सगर पा जाए नेचुरल रॉक डिपॉजिट पाथर बिलाके थाके रॉक डांगर डांगर ताते आमार पुआ जाए इन दिस सेक्शन वी विल रीड अबाउट दिस एसिड बेस एंड सॉल्ट एंड देयर प्रॉपर्टीज गति के कि पढ़ीम एसिड पढ़ीम बेस पढ़ीम लवण पढ़ीम और हिंतर प्रॉपर्टीज बिलाक साम ओके नेक्स्ट ये तारे अखमिया हे करा आसे ताते आपनलोगे धुनिया के साइ लबो मय बस्तुतु इंग्राजीर पुरा बस्तुतु अखमेत बुझाइ दिसु ठीक आसे किन्तु तारे ट्रांसलेशन याते दिया आसे यार पर आपनलोगे पढ़ी पेले चाह लब ओके जदि धरिबो नोवारिबे इंग्लिश वर्ड्स तेते एटु चाह लब ठीक आछे किन्तु जदि याते किबा भूल थाके एटु गूगल ट्रांसलेटर भूल थाकिबो याते एकु आमी हेनेके ट्रांसलेट करा नाय ठीक आछे निजर फलो परा सब विद हेल्प अफ गूगल ट्रांसलेटर करा गयेछे गतिके आपनलोगे धुनियाके चाह लब आरु बस्तुटो पढ़िबर बुझार चेष्टा करिबो ओके ते नेक्स्टटो चाओ मय डेफिनेशन एटा एसिडटो कि बस्तु एंड एसिड इज डिफाइंड एज अ सबस्टेंस हुज वाटर सल्यूशन टेस्ट इज सॉल्ट एसिड एने का बस्तु है जो माने वाटर सल्यूशन ठीक है जो माने जो टेस्ट करा है टेंगा पुआ जाए सोर माने टेंगा ओके टर्न्स ब्लू लिटमस रेड एसिडे कि करे ब्लू लिटमस टू रंगा कर दिए एंड न्यूट्रलाइजेस बेस और एसिडे कि करिबो बेस टू न्यूट्रलाइज कर दिए प्रशमित कर दिए ओके खारटो कि कर दिए न्यूट्रलाइज कर दिए प्रशमित कर दिए ओके सो बेस इतना चाह बेस टू कि बस्तु सबसे इज कल बेस इफ इज एक्व सल्यूशन टेस्ट इज बिटर जो क्या एक्व सल्यूशन टेगा जैसे कि आम एसिड तो आज टेगा ना अम्ल तो आज कि टेगा सेम वे आम बेस मैं खार तो कैने टेस्ट है तीता ठीक है तीता टेस्ट है और टर्न्स रेड लिटमस ब्लू और रंगा लिटमस कागज तो कि दिए ब्लू कन्वर्ट कर दिए और न्यूट्रलाइजेस एसिड और एसिड तो कि दिए न्यूट्रलाइज कर दिए एंड ओके एंड न्यूट्रलाइजेस एसिड माने अम्लटूक प्रशमित कर दिए ओके नाउ सॉल्ट सॉल्ट तो कि बस्तु सॉल्ट इज ए न्यूट्रल सब्सटेंस हुज एक्व सल्यूशन डजेंट अफेक्ट लिटमस सॉल्ट एने का न्यूट्रल सब्सटेंस है जी मैं एक्व सल्यूशन एक अफेक्ट नक रंगा जो लिटमस आज रंगा थी जाबर कि क्या ब्लू माने नीला जो आज लिटमस डुबाले नीलाए थी जाके ओके एक रंग परिवर्तन नघटे ओके तो निमक एक निरपेक्ष पदार्थ जार जलियों द्रवणे लिटमस प्रभावित नक ठीक है गति के एसिमिस ट्रांसलेशन दी आज चाय लब ठीक है इते चाह बेस तो के आधार बुरी दिए कि आपनर कि हम बेस माने ये गूगल ट्रांसलेटर से तो गति के धरव नारे कटाम भूल दी दिए गति के अपने चाय लगभग जो इतने बेसर तो कि हम खार हम ना एसिड तो एसिड आसे एसिड बुली कब पारि ना अम्ल बुली कब पारि ओके नेक्स्ट चाँ यू चाय लग यू हल आम एसिड एच सी एल बेस सोडियम हाइड्रक्साइड सल्ट सोडियम क्लोराइड ठीक है एसिड न टर्म एसिड इज डिराइव फ्रम लेटिन वर्ड एसिडस और एच सी एल ए सी एल वर्ड तो एसिड तो कौन से लेटिन वर्डर पर आज एच सी एल ठीक है विच मीन शोर गति तार अर्थ तो कि है टेगा ओके मोस्ट कॉमन कैरेक्टरिस्टिक इज देयर सोर टेस्ट तारे धुनिया एटा कैरेक्टरिस्टिक की आसे एटुर टेस्ट की थाके टेंगा थाके ओके एंड एसिड इज अ सब्सटेंस दैट रेंडर्स आयनाइजेबल हाइड्रोनियम आयन आरो ताते की थाके नु तारे टेस्ट केनका हाय सो एसिड एनका वस्तु हाय जे की करे आयनाइज टू की आयनाइज फॉर्म वस्तु तो उलाई दिए एक्वस सॉल्यूशन मैंने जलिय जदि आम क्या द्रव आसे ताते आम ऊलब हाइड्रोनियम आयन ऊल ठीक है अम्लय कि ऊल् हाइड्रोनियम आयन तो ऊल् ठीक है एंड एसिड इज सब्सटेंस दैट रेंडर्स आयनाइजेबल हाइड्रोनियम आयन इन इट्स एक्वस सॉल्यूशन सो जो एसिड तो पानी डुबाई दिया हम तैयार हाइड्रोनियम आयन ऊल् ठीक है इतना इट टर्न्स ब्लू लिटमस पेपर रेड ये कि
नीला लिटमस कागज तो रंगा हरी दिए ठीक है दिस डिसोसिएट इन दिस एक्विस्टोरेशन टू फॉर्म देयर कंस्टिट्यूएंट आयंस एज गिवेन बाय द फॉलोइंग एग्जांपल्स तो ये जितिया डिसोसिएट हो भांगी जाबो तेतिया आमार कि उलाबो आयंस बिला उलाय जाबो एज गिवेन बाय द फॉलोइंग एग्जांपल इतिया आमी तार एग्जांपल टू साइलो ठीक है एटु जाबो HCl HCl टू जितिया भांगु नबो कि उलाबो H plus plus Cl minus that is hydrogen plus chlorine sulfuric acid aqueous solution is ki ulabo aqueous mane tate pani mix ase okay etia tu ki ulabo same H plus that is hydrogen hydronium ion boli ko pari nai ba hydrogen ion okay plus sulfate ion okay etu minus plus dise na hoy etu ion boli ko bolaibo etu hydrogen ion etu chlorine ion okay same way to hydrogen ion etu sulfate ion okay same way amar etu एट एसिटिक एसिड विनेगर ना सी एस सी सी ओ टू एच एक्स सल्यूशन आए ये कि ऊल हाइड्रोजेन आयन ऊल एसिडबी कि ऊल् हाइड्रोजेन आयन ऊल् ओके बेसबिल कि ऊल् हाइड्रक्साइड आयन ऊल् तो इतने आम एसिड कि ऊल एक्स सल्यूशन थको ठीक है इतने कि ऊल हाइड्रोजेन आयन तो ऊल प्लस आम एसिडेड आयन ठीक है नेक्स्ट इतना चाह बेज ऑन देयर अकरेन्स दे आर डिवाइडेड इनटू टू टाइप्स इतर जैसे पुवा जाए अकरेन्स मानने कि जैसे बस्तु तो पुवा जाए ओके हिसाब आम दूटा धरण भाग पार एट हल नेचुरल और एट हल मिनरल एसिड ओके दूटा एसिड हल एट हल नेचुरल एसिड एट हल मिनरल एसिड ठीक है तो तार मानने खनिज एसिड और प्राकृतिक एसिड ठीक है नाउ नेचुरल एसिड तो कि बस्तु These are obtained from natural sources such as fruits and animals products. So, ito amar kor paramoni hoy kor pura puwa jay natural source pura puwa jay jene ki fruits. Natural acid to amar phol mul pura puwa jabo. Thik ase and animal products. Jontu dara je bostu lak bonwa hoy tare pura amar acids bilak puwa jay jene ki lactic acid, citric acid, tartaric acid etc. Thik ase lactic acid gakhirot, citric acid amar pholot puwa jabo jene ki nemu hol hoy. ऑरेंज होल ये ब्लॉकों पुआ जाबो ठीक है से टार्टरिक एसिड इमली टेंगारे ब्लॉक पुआ जाबो ओके इतिया आमार आहक मिनरल एसिड तो कि बस्तु इतना चाहिए मैं यार इंग्लिश बुझा तारे अखमिया बस मिनिंग बुझा दीसूँ बट तारे ट्रांसलेशन तलत दिया आसे जो प्रब्लेम है इतने चाह लब ओके किन्तु येस ये आम गूगल ट्रांसलेटर हुआ सहायत करा भूल चूल हम पे चाहिए ओके नाउ मिनरल एसिड आर एसिड प्रिपेयर फ्रॉम मिनरल्स मिनरल एसिड तो कैनुका एसिड है जी माने मिनरल्स पड़ा बनवा है ओके फ्रॉम द खनिज खनिज पड़ा जे बनवा है एटु आमी खनिज एसिड बुली कह पारो फॉर एग्जांपल HCl HCl हाइड्रोक्लोरिक एसिड सल्फ्यूरिक एसिड नाइट्रिक एसिड दिस आर कॉल्ड मिनरल एसिड्स ठीक है आमार एसिड दुटा धरण आछे जदि नेचुरली पुआ जाए हेबिला कइसे नेचुरल एसिड जदि आमार मिनरल्स पूरा पुआ जाने आम कम यू मिनरल एसिड बोली कम जैसे HCl सल्फ्यूरिक एसिड नाइट्रिक एसिड ओके दिस आर मिनरल एसिड्स नाउ बेसिस व्हाट इज बेस द मोस्ट कॉमन कैरेक्टरिस्टिक ऑफ बेसिस इज देयर बिटर टेस्ट एंड सोपी फील तो आमार मोस्ट कैरेक्टरिस्टिक की दिया गया है यू टेस्ट के तीता है और सोपी फील है सबुन तो जो लारे आम हाथ अलग बेलेग टाइप धरण हो जाए ना बगा बगा सबुन सबुन टाइप बस्तु तो अलग बेलेग धरण हो जाए ना हाथ तो अलग लगे जो हाथ सबुन लगे बस्तु फील है ठीक है ताकि आम बेसर मानने कैरेक्टरिस्टिक कब पार ओके बेस तो एट हल कि बस्तु हाथ तो लब तीता हम और लारे के लगे सबुन दौरे लगे ठीक है ए बेस इज सब्सटेंस दैट रेंडर्स हाइड्रोक्सिल आयन ओके और बेस टू कि करे कि उलाय हाइड्रोक्सिल आयन उलाय कि उलाय जेनेके अम्लय कि उलाय हाइड्रोजन आयन उलाय हाइड्रोनियम आयन सेम वे हाइड्रोनियम आयन और हाइड्रोजन आयन दुटा एक बस्तु ठीक है हाइड्रोनियम आयन और हाइड्रोजन आयन एटु बस्तु भांगी पेले आरु आमार कि उलाबो एच प्लस उलाबो ठीक है गतिके एच प्लस लिखक बा हाइड्रोनियम आयन लिखक कथाटो एक हो जाबो ओके आरु आमार बेसत कि हबो हार तो कि हम यू आम कम खारक कम ठीक है तो खारक कि हम आम ये आधार बुली दी से आपलोक चाय लब आधार नहब यू खारक हम ओके और खारक खारक कि ऊल् हाइड्रक्साइड आयन ऊल् ठीक है
इन देर एक्वस सोल्यूशन। ओके एक्वस सोल्यूशन की लाभ हाइड्रोक्साइड आयन लाभ। बेसिस टर्न्स द कलर ऑफ रेड लिटमस पेपर टू ब्लू। बेसि की करे हारके की करे रंगा लिटमस कागज टू ब्लू माने नीला कर दिए। ठीक है एटु होल आमार बेसर कैरेक्टरिस्टिक्स। ठीक है यारे मैनी क्लिनिंग सल्यूशन आर बेसिक इन नेचर और बहुत कटा आम बेस कि आम बस्तु साफाई करूँ तारे आम बस्तुबा कि है बेसिक है क्षारकियों है जैसे कि अमोनियम अमोनियम क्लोराइड आम यूज करूँ ना बस्तु तो अमोनियम हाइड्रोक्साइड इते साफा करें। ठीक है अमोनियम हाइड्रोक्साइड गति के हल आम साफाई कारण बेसिक बस्तु यूज करा जाए। ठीक है क्षारकियों बस्तु प्रयोजन है साफाइर कारण। ठीक है नेक्स्ट the base dissociate in their aqueous solution। base to ki kore jete bhangun hoy aqueous solution to form their constituent ions nijo ion to ulai dibo given by the following example। so etu hol amar base aqueous solution of ki ulabo nijo nijo ions la ulai jabo jene ki sodium hydroxide। sodium hydroxide ulale aqueous ot ki aqueous mane ki pani। okay so sodium hydroxide ki ulabo sodium ion। okay sodium ion plus hydroxide ion। okay कैल्शियम हाइड्रोक्साइड। कैल्शियम हाइड्रोक्साइड सपोज इतने एक्वेसत आज। ठीक है तो कैल्शियम हाइड्रोक्साइड की कैल्शियम हाइड्रोक्साइड की ऊल कैल्शियम आयन प्लस हाइड्रोक्साइड आयन। ओके ये बस्तु तो पीछे इक्विलिब्रियम करा जाए। सो डिसोसिएशन ऑफ बेसिस यू हल आम क्षारकर भांगन। ओके सोडियम आयन यू कैटायन हम यू एनायन हम प्लस थकिले कैटायन माइनास थकिले एनायन। ओके तो सोडियम आयन प्लस हाइड्रोक्साइड आयन सेम वे ये हाइड्रोक्साइड आयन ऊल्से। ओके एसिडत की ऊल्ब हाइड्रोजेन आयन और इते ऊल्ब क्षारक थको हाइड्रोक्साइड आयन। ओके नेक्स्ट सल्ट इतना सल्टर विषय चाँ नेक्स्ट आसमार सल्ट तार माने लवण। ओके लवण तो कि है आम सल्ट इज एन आयनिक कम्पाउंड दैट रिजल्ट्स फ्रॉम न्यूट्रलाइजेशन रिएक्शन ऑफ एसिड एंड बेस। सल्ट तो कैनके प्रड्यूस है कैनके मानने उत्पादन है जैसे एसिड अम्ल और क्षारक मानने रिएक्ट कर। ठीक है बिक्रिया करम लवण सृष्टि है। ओके salts are constituted of positively charged ions known as cations and negatively charged ions known as anions। salt je mane formation hoy tate duta charge ion thake। oke eta thakibo cation kintu dhanatmak thakibo etu cation hobo kintu rinatmak thakibo power to tate thake ami anion boli kom। oke which can either be organic or inorganic in nature hetu bos organic ho pare naiba inorganic ho pare organic mane joibo etu ajoibo। thik ache these ions are present in a relative amount thus rendering the nature of the salt neutral। etu ions bilak je hoy amar eta amount er bosur puwa jay jate etia nature puwa jabo hitu ami ki boli kon salt neutral kori diye। okay eneko amount er puwa jay jetia salt ki kori diye pura prokhomito kori diye। thik ache etu sob lobon no hoy nature er keneki puwa jay eneki puwa jay no hoy many naturally occurring rocks and minerals are salts। okay the formation of salt can be seen from the chemical reactions shown in the equation below। so salt kenekar utpadan hoy hetu reaction diya ase ate hcl that is hydrochloric acid plus sodium hydroxide etu hol acid etu hol base acid plus base hole ki hobo sodium sodium chloride। okay ei duta react koribo sodium chloride hobo nimok plus ki thakigol duta hydrogen इतने एट हाइड्रोजेन आते हाइड्रोजेन दो हाइड्रोजेन हल और एट अक्सिजेन तो एच टू ओ दो हाइड्रोजेन आता अक्सिजेन आट हल पानी तो हाइड्रोक्लोरिक एसिड प्लस सोडियम हाइड्रोक्साइड गिव्स सोडियम क्लोराइड प्लस वाटर। ओके सेम वे हाइड्रोक्लोरिक सल्फ्यूरिक एसिड यू हल आम सल्फ्यूरिक एसिड प्लस कैल्शियम हाइड्रोक्साइड सल्फ्यूरिक एसिड प्लस कैल्शियम हाइड्रोक्साइड जैसे रिएक्ट कर प्रड्यूस हम कैल्शियम सल्फेट तो कैल्शियम सल्फेट प्लस वाटर। ओके ये आम हाइड्रोजेन दूटा ये दूटा चार गति के दो वाटर हम इतने बस्तु तो मैनेज करा गई है इक्विलिब्रियम स्टेज रखा गई है। ठीक है सीकारण दूटा वाटर हम इतने तो फाइनल आम पाल निमख और सरी सरी एसिड और बेस दूटा रिएक्ट कर सल्ट पा जाए पानी पा जाए। ठीक है हाउ डू एसिड एंड बेसिस रिएक्ट विथ मेटल्स एसिड और बेस कैनके आंटर लगता बिक्रिया करे। ओके ये चाह लग यू बहुत धुनिया के मानने विथ द हेल्प ऑफ पिक्चर देखा पारिशो इते सब इतने ये ट्यूब आसे। ओके ये ट्यूब ये स्टैंड है हाँ ये ट्यूब आस ट्यूब कि थोड़ा गई है सल्फ्यूरिक एसिड। ओके तार मानने एसिड लगते कि दिया आस जिंक जिंक ग्रेन्यूल्स मानने जिंक इतना थोड़ा तार मानने एसिड प्लस मेटल। ओके
एसिड हल सालफ्यूरिक एसिड और इते डायलुट है हाँ ये पानी आसे गति के आमार एसिड हल सालफ्यूरिक एसिड और जिंक दुटा बिक्रिया कर हाइड्रोजेन गैस प्रड्यूस बबल्स चाह पारि से एसिड मेटल रिएक्शन कर बिक्रिया कर हाइड्रोजेन गैस सृष्टि है। ठीक है, दिस इज द मोस्ट इम्पर्टेन्ट पॉइंट। तो हाइड्रोजेन गैस सृष्टि हम और हाइड्रोजेन गैस तो आमार इते यू चाह बस्तु आहिसे ना इते ट्यूबर द्वारा डेलीवरी ट्यूब जो है आहिसे और इते आमार कैंडल जुई दी लगाई दिसे तेतिया एतु साबो पारिबो बहुत धुनिया के सो बबल फिल्ड विथ हाइड्रोजेन ना इते कि आसे हाइड्रोजेन गैस आसे हाँ इते ए बबल्स बिलाक जे आसे सो बबल्स साथे आमार हाइड्रोजेन गैस आसे इतिया कैंडल दी जलाई दिसु बर्निंग अफ कैंडल गैस विथ ए पॉप साउंड इतिया एटा शब्द सृष्टि हम ओके दैट इज हाइड्रोजेन ओके एंड दिस इज सोप सल्यूशन ओके। तो जितिया आमार एसिड बा बेस जितिया मेटल बिक्रिया करिबो तितिया एटा हाइड्रोजेन गैस सृष्टि हबो। ठीक आछे, द मेटल इन द अबव रिएक्शन डिस्प्लेसेस हाइड्रोजेन एटम्स फ्रॉम द एसिड्स एज हाइड्रोजेन गैस एंड फॉर्म्स ए कंपाउंड कॉल्ड ए सॉल्ट। सो मेटल जितिया बिक्रिया करिसे ठीक आछे हाइड्रोजेन की करिसे डिस्प्लेस करिसे हाइड्रोजेन एटम। ठीक आछे, इट डिस्प्लेसेस हाइड्रोजेन एटम फ्रॉम द एसिड ओके एंड यू चाह लगने के एसिड तो किसी सल्फ्यूरिक एसिड आल सल्फ्यूरिक एसिड प्लस मेटल तो आज जिंक कि प्रड्यूस हम जिंक सल्फेट हम प्लस हाइड्रोजेन गैस हम ओके। तो इतने कि चाह इन द अबव रिएक्शन दैट मीन यू रिएक्शन कि घटी से इट डिसप्लेसेस हाइड्रोजेन एटम्स यू हाइड्रोजेन एटम तो कि डिसप्लेस कर दी ऊल दी ओके फ्रम द एसिड एसिड है यू कि एसिड है एसिडरपर हाइड्रोजेन तो ऊल दी एज हाइड्रोजेन गैस यू बस्तु कि हाइड्रोजेन गैस लूपान्तर एंड फर्म्स ए कम्पाउंड कॉल्ड ए सॉल्ट और एक सॉल्ट फर्मेशन से। ठीक है, गति के सॉल्ट फर्मेशन हम लोग हाइड्रोजेन गैस सृष्टि हम। ठीक है, नेक्स्ट हाउ डू मेटल कार्बोनेट एंड मेटल हाइड्रोजेन कार्बोनेट रिएक्ट विथ एसिड। जैसे मेटल कार्बोनेट और मेटल हाइड्रोजेन कार्बोनेट एसिडर लोग बिक्रिया करे कि फॉर्म है ये धुनिया के मैं टेस्टिव धुनिया के देखा दी ओके इतना सौ इतने आमार एक टेस्टिव है। ठीक है, इतने कि आसेनो डायलुट हाइड्रोक्लोरिक एसिड ओके हाइड्रोक्लोरिक एसिड एट एसिड कैसे ना एसिडर बिक्रिया कर सो एट एसिड आम दिल इतने हाइड्रोक्लोरिक एसिड और एक मेटल कार्बोनेट दिल मेटल कार्बोनेट कि दिल आम सोडियम कार्बोनेट। ठीक है, मेटल कार्बोनेट तो किसमें सोडियम कार्बोनेट सोडियम एट मेटल है और सोडियम कार्बोनेट आम एड कर दिल दैट इज मेटल कार्बोनेट ओके। तो सोडियम कार्बोनेट हल सोडियम कार्बोनेट जैसे हाइड्रोक्लोरिक एसिडर बिक्रिया कर प्रड्यूस हम हाइड्रोजेन सॉरी ये आम सोडियम कार्बोनेट रिएक्ट कर हाइड्रोक्लोरिक एसिडर कार्बन डाइऑक्साइड प्रड्यूस ओके। तो दिस इज कार्बन डाइऑक्साइड गैस ओके कार्बन डाइऑक्साइड गैस इज इवॉल्विंग माने प्रड्यूस हुई आसे ऊल आसे ओके जैसे हाइड्रोक्लोरिक एसिडे सोडियम कार्बोनेटर बिक्रिया कर आमार कि ऊल्से कार्बन डाइऑक्साइड गैस ओके और हे गैस तो आम किसूँ ये चाह पारि से टू यारे पोरा कि दिसे जाबो दिसे कार्बन डाइऑक्साइड गैस तो ट्यूबर द्वारा इट इज डेलीवरी ट्यूबेदी कि दिसे सेकेंड टेस्ट ट्यूब जाबो दिसे याते ऑलरेडी कि आसेनो कैल्शियम हाइड्रोक्साइड सॉल्यूशन आसे कि आसे याते कैल्शियम हाइड्रोक्साइड सॉल्यूशन आसे जेते ए कार्बन डाइऑक्साइड गैस तो कैल्शियम हाइड्रोक्साइड सॉल्यूशन माजेदी जाबो तेतिया एटु बगा कर दिब रिएक्शन पानी तो जैसे कैल्शियम हाइड्रोक्साइड सॉल्यूशन तो जैसे पूरा बगा हो जाबो। ठीक है, व्हाइट प्रेसिपिटेट फॉर्मेशन हम पूरा बगा कर दी गाखिर निचा बगा कर दी। ठीक है, आको इतने बेसिक और कार्बन डाइऑक्साइड दिया जाए यू बस्तु आम बेलेगे रूप रूपान्तरित कर दी जिए मानने पानी कितना सलिबल हम ओके कि पानी सलिबल हम ओके। तो यह बुझी पासे बस्तु मैं एग्जाम विथ द हेल्प अफ इक्वेशन इक्वेशन सहायत बस्तु बुझाम यू चाक रिएक्शन अकॉर्डिंग इन द अबव एक्टिविटी इज रिटन एज टेस्टिव ए सोडियम कार्बोनेट आसे ओके सोडियम कार्बोनेट प्लस एच सी एल यू चाक सोडियम कार्बोनेट आसे यू सोडियम कार्बोनेट और यू एच सी एल हाइड्रोक्लोरिक एसिड जितने दूटा बिक्रिया कर सोडियम क्लोराइड ओके एक्वेस फॉर्म थको प्लस वाटर प्लस कार्बन डाइऑक्साइड ओके
सोडियम मेटल कार्बोनेटे एसिडर बिक्रिया कर कि ऊल्ए एट तो सल्ट ऊल पानी ऊल कार्बन डाइक्साइड गैस ऊल ठीक है ये बस्तु मन रखा आम कि क्या मेटल कार्बोनेट एसिडर बिक्रिया कर सल्ट ऊल पानी और कार्बन डाइक्साइड सृष्टि हम ओके कनफार्म इतना चाव सेम यू रिएक्शन आज टेस्ट बी दिया यू जी कार्बन डाइक्साइड गैस ऊल्से ये गैस तो आम कि मजेदी जब दीसूँ सेकेंड पाइप जी आम टेस्ट कैल्सियम हाइड्रक्साइड तारे मजेदी जब दीसूँ जैसे कैल्सियम हाइड्रक्साइड द्वारा कार्बन डाइक्साइड गैस जा तार मैं जो बिक्रिया करे बिक्रिया घटे कि हम कैल्सियम कार्बनेट सृष्टि हम कि सृष्टि हम कैल्सियम कार्बनेट ओके और ये कैल्सियम कार्बनेट तो बगा एकदम थके गाखेर निचना पानी सृष्टि हम इतना चाक ऑन पासिंग एक्सेस कार्बन डाइक्साइड इतना आम कर कैल्सियम कार्बनेटर पानी और मैं कार्बन डाइक्साइड पठाई थकम ठीक है तैयार कि हम सभी कैल्सियम कार्बनेट तो पानी पानी आसे जाते ओके सल्यूशन और कार्बन डाइक्साइड रिएक्ट कर प्रड्यूस हम कैल्सियम बाइकार्बोनेट ठीक है कि प्रड्यूस हम एक्वेस कैल्सियम बाइकार्बोनेट यू कि है आको सॉल्युबल इन वाटर है यू इनसॉल्युबल है व्हाइट प्रेसिपिटेट फॉर्म करे यू सॉल्युबल इन वाटर है ठीक है और लाइमस्टोन चॉक मार्बल दिस आर डिफरेंट फॉर्म्स ऑफ कैल्सियम कार्बोनेट ओके कैल्सियम कार्बोनेटर कईटामान फॉर्म्स है लाइमस्टोन चॉक और मार्बल ओके इतना ऑल मेटल कार्बोनेट्स एंड हाइड्रोजन कार्बोनेट्स रिएक्ट विद एसिड्स टू गिव ए कॉरेस्पॉन्डिंग सॉल्ट कार्बन डाइऑक्साइड एंड वाटर ये मात्र मैं कल मेटल कार्बोनेट रिएक्ट कर एसिडर कि प्रड्यूस हाइड्रोजन कार्बोनेट कि प्रड्यूस इट विल प्रड्यूस सॉल्ट ओके कार्बन डाइऑक्साइड और वाटर ओके हाउ डू एसिड एंड बेस रिएक्ट विद ईच अदर इतना एसिड और बेस दूटा निजर मजद रिएक्शन कर इन द अबव एक्टिविटी वी हैव डिस्कवर्ड ऑब्जर्व दैट द इफेक्ट ऑफ ए बेस इज नलिफाइड बाय एन एसिड एंड वाइस वर्सा द रिएक्शन टेकिंग प्लेस इज रिटेन एज सो आम आगत पाईसूँ एसिड और बेस जैसे निजर मजद रिएक्ट कर कि न्यूट्रलाइज कर दिए नलिफाइड मानने न्यूट्रलाइज मानने प्रशमित कर दिए ओके एट आन तो प्रशमित कर दिए और हेटो इक्वेशन तो कैनक हम सोडियम हाइड्रक्साइड एक्वेस प्लस हाइड्रोक्लोरिक एसिड एक्वेस यू हल सो एट एसिड और बेसे जैसे बिक्रिया कर मैं बिक्रिया घटे दुटार मजदूर सीते आन तो न्यूट्रलाइज कर दिए प्रशमित कर दिए और कि प्रड्यूस कर सल्ट दैट इज लवण सोडियम क्लोराइड जो सीतर मजद हम और पानी सृष्टि ओके एट सल्ट प्रड्यूस हम और एट पानी सृष्टि हम ठीक है द रिएक्शन बिटवीन एन एसिड एंड बेस टू गिव ए सल्ट एंड वाटर इज नोन एज ए न्यूट्रलाइजेशन रिएक्शन तो न्यूट्रलाइजेशन रिएक्शन तो है प्रशमित बिक्रिया तो है एसिड और बेस बिक्रिया घटवर मजदूर लवण और पानी सृष्टि हम और हेटे आम प्रशमित बिक्रिया कौ ओके प्रशमन बिक्रिया इन जेनेरल न्यूट्रलाइजेशन रिएक्शन कैन बी रिटेन एज और यू आम के लिख पार एसिड प्लस बेस समान सल्ट प्लस वाटर ओके पानी आरो लवण प्रस्तुत हम ठीक है नेक्स्ट रिएक्शन अफ मेटेलिक अक्साइड विथ एसिड इतना मेटेलिक अक्साइड एट एसिडर बिक्रिया कर मेटेलिक अक्साइड और एसिड दूटा जैसे बिक्रिया कर प्रस्तुत हम यू विल नोटिस दैट द कलर अफ द सल्यूशन बिकम्स ब्लू ग्रीन एंड द कॉपर अक्साइड डिजॉल्व्स द ब्लू ग्रीन कलर अफ द सल्यूशन इज ड्यू टू द फॉर्मेशन अफ कॉपर क्लोराइड इन द रिएक्शन जेनरल रिएक्शन बिटवीन द मेटल अक्साइड एंड एसिड कैन बी रिटेन एज मेटल अक्साइड प्लस एसिड गिव सल्ट प्लस वाटर ओके तो जैसे आम मेटल अक्साइड बिक्रिया कर एसिडर कि प्रस्तुत है लवण तो सपोज ये कॉपर अक्साइड जी आसे आम बिक्रिया किहर कॉपर अक्साइड बिक्रिया हाइड्रोक्लोरिक एसिडर तैयार कि प्रस्तुत हम कि सृष्टि हम कॉपर क्यूप्रेस क्लोराइड फॉर्मेशन हम है क्यूप्रेस क्लोराइड ओके तो आम क्यूप्रेस अक्साइड रिएक्ट कर एच सी एल कि प्रड्यूस हम क्यूप्रेस क्लोराइड ओके सी यू सी एल यार दो टूब आस अक्सिजेन आस ना मलिकुल दो क्यूपर टू की वन वैलेंसी गति के दोटार कॉपर क्लोरीन वैलेंसी वन और कॉपर वैलेंसी वन गति सी यू सी एल हो जाके वन वन थी जा लिखले हम तो क्यूप्रेस क्लोराइड प्लस कि थको जैसे आम पानी थको ओके एच और ओ गति के एच टू ओ गति केक्साइडर बिक्रिया एसिडे सल्ट प्रड्यूस हम पानी सृष्टि हम ठीक है तो ताके कैसे इतने जैसे क्यूप्रेस अक्साइडे बिक्रिया तारे सल्यूशन कलर तो कि आगे ब्लू ग्रीन आसल ओके कि कलर आसल ब्लू ग्रीन
and the copper oxide dissolves. Yet the copper oxide dissolve you see yet the blue green of the color of the solution is due to the formation of copper chloride. Okay, in the reaction. So amar ki produce hoyse copper chloride formation hoyse. The general reaction between a metal oxide and an acid can be written as প্রতিহতের মাঝে যদি বিক্রিয়া ঘটে আমি কি লিখব পারো মেটাল অক্সাইড প্লাস এসিড গিভস সল্ট প্লাস ওয়াটার ওকে যেটা মেটাল অক্সাইড এসিডের লগত বিক্রিয়া করিব তেতিয়া লবণ প্রডিউস হবো আর লগতে পানি ওকে নেক্সট রিয়াকশন অফ এ নন মেটালিক অক্সাইড উইথ বেস এতিয়া নন মেটালিক অক্সাইড বেসৰ লগত যেতিয়া বিক্রিয়া করিব তেতিয়া কি হবো ওকে ইউ স দ্য রিয়াকশন বিটুইন কার্বন ডাইঅক্সাইড এন্ড ক্যালসিয়াম হাইড্রোক্সাইড দ্যাট ইজ লাইম ওয়াটার ইন ক্যালসিয়াম হাইড্রোক্সাইড ওকে উইচ ইজ এ বেস reacts with carbon dioxide to produce salt and water. Since this is similar to the reaction between base and acid, we can conclude that non-metallic oxide are acidic in nature. So, what do I say? That non-metallic oxides will be acidic in nature. Okay? So, then we already have seen that carbon dioxide and calcium hydroxide are being reacted. Calcium hydroxide and carbon dioxide are being produced. Calcium carbonate. নহয় যে লাইম ওয়াটার মিল্কি করে দিয়ে হয় না নহয় প্লাস পানি সৃষ্টি হব ওকে এই ক্যালসিয়াম কার্বনেট এটা সল্ট বলি ধরিল আমি সল্ট আর পানি প্রডিউস হল নহয় এতে কইছে কি যে কার্বনেট আর ক্যালসিয়াম হাইড্রোক্সাইডে বিক্রিয়া করিলে তেতিয়া এটা রিয়াকশন কি প্রডিউস হল সল্ট আর পানি এটা সল্ট এটা হল পানি দিস ইজ সিমিলার টু দ্য রিয়াকশন বিটুইন অ্যাসিড এন্ড বেস যেতিয়া সেম ওয়ে অ্যাসিড আর বেস যেতিয়া বিক্রিয়া করে তেতিয়াও কি প্রডিউস হয় সল্ট আর পানি প্রডিউস হয় তেতিয়া এসিড আর বেস বিক্রিয়া করে তেতিয়াও কি করে সল্ট প্লাস পানি প্রডিউস করে দুটা মানে বস্তুটো সিমিলার হয়েছে না নাই সেই কারণে আমি কব পারো যে কি নন মেটালিক অক্সাইড গুলা কি হয় এসিডিক ইন নেচার হয় সেই কারণে আমি কি কব পারো যে নন মেটালিক অক্সাইড আর অলসো এসিডিক ইন নেচার ওকে হোয়াট হ্যাপেন্স টু এন এসিড অর বেস ইন এ ওয়াটার সলিউশন এসিড আর বেসের কী বিক্রিয়া ঘটে ডু এসিডস প্রডিউস আয়ন্স অনলি ইন অ্যাকুয়াস সলিউশন লেটাস টেস্ট দিস যে এসিডবিলাকে আয়ন্স প্রডিউস করে নেকি অ্যাকুয়াস সলিউশন মানে পানিত হ্যাঁ সেইটো বস্তু করে পেলে দেখাবর কারণে কৈছে ইয়াতে গতি ইয়াতে চাব পারে আমার এসিড বা বেসর পানিত মানে সলিউশনত কি হয় কি ঘটে ঠিক আছে নেক্সট এক্সপেরিমেন্ট আমি বস্তুটো কেনেকৈ দেখুৱাব পাৰোঁ উইথ দ্য হেল্প অফ ইকুৱেশ্যন দিছ এক্সপেৰিমেণ্ট ছাজেষ্ট ডেট হাইড্ৰোজেন আয়ন ইন এইচ চি এল আৰ প্ৰডিউচ ইন দ্য প্ৰেজেঞ্চ অফ ৱাটাৰ অ'কে আমি কি দেখুৱাব পাৰিছোঁ যে হাইড্ৰোজেন আয়নছ ইন এইচ চি এল এইচ চি এলত যে হাইড্ৰোজেন আয়ন আছে ইট ইজ প্ৰডিউচ ইন দ্য প্ৰেজেঞ্চ অফ ৱাটাৰ পানীৰ প্ৰেজেঞ্চত বস্তুটো ওলাইছে এই হাইড্ৰোজেন আয়ন অ'কে দ্য ছেপাৰেশ্যন অফ হাইড্ৰোজেন আয়ন ফ্ৰম হাইড্ৰক্লৰিক এচিড কাণ্ট অকল ইন এবচেঞ্চ অফ ৱাটাৰ আৰু পানী যদি নাথাকে তেতিয়া এইটো হাইড্ৰোনিয়াম আয়নটো থাকিব নোৱাৰে It can't occur, okay, in absence of water. Hydrogen ions can't exist alone. Ako hydrogen ion to occur thaki bo nuare. They exist after combining with water molecules. Etu kete holai? Etia pani logot bosuru bikriya kore. Thik ase, thus hydrogen ions must always be shown as H plus aqueous or hydronium ion. It is, ei karone hydrogen ion to ami kene ke dekhabo paru H plus aqueous boli dibo paru naiba হাইড্রোনিয়াম আয়ন বলি এইচ টি ও প্লাস বলে দেখাব পারো ওকে ইট ইজ এইচ প্লাস প্লাস ওয়াটার গিভস হাইড্রোজেনিয়াম আয়ন হাইড্রোজেন যে হাইড্রোজেন আয়ন প্লাস ওয়াটার কি প্রডিউস করব হাইড্রোনিয়াম আয়ন এতে তিনটা এইচ আছে তিনটা এইচ আর এটা অক্সিজেন তাকে আমি কি বলি কম হাইড্রোনিয়াম আয়ন ওকে উই হ্যাভ সিন দ্যাট এসিডস গিভ হাইড্রোনিয়াম অর এইচ প্লাস অ্যাকুয়াস আয়ন ইন ওয়াটার গতিকে আমি কি কব পারো যে এসিডে কি করে হাইড্রোনিয়াম আয়ন প্রডিউস করে পানিত Let us see what happens when a base is dissolved in water. যেতিয়া বেস এটা পানীত ডিজলভ করা হয় তেতিয়া কি সৃষ্টি হয় এটি হল বেস সোডিয়াম হাইড্রোক্সাইড পানীত ডুবাই দিয়া হয়েছে কি প্রস্তুত হব সোডিয়াম আয়নটো ফর্মেশন হব লগতে হাইড্রোক্সাইড আয়ন প্রডিউস হব সেম উইথ পটাসিয়াম হাইড্রোক্সাইডটো কি করব পটাসিয়াম আয়ন প্লাস হাইড্রোক্সাইড আয়ন প্রডিউস করব ওকে সো ইয়াতে হাইড্রোনিয়াম আয়ন বা এইচ প্লাস বলে কোক নাইবা আর বেসত কি হব ওএইচ মাইনাস দ্যাট ইজ হাইড্রোক্সাইড আয়ন ওকে নেক্সট ম্যাগনেশিয়াম হাইড্রোক্সাইড সেম ওয়ে পানীর লগত বিক্রিয়া করলে ম্যাগনেশিয়াম প্লাস দুটা হাইড্রোক্সাইড আয়ন প্রডিউস করব ওকে সো আমি কব পারো যে কি এসিডে প্রডিউস করব হাইড্রোনিয়াম আয়ন আর বেশি প্রডিউস করব অ্যাকুয়াস সলিউশনত হাইড্রোক্সাইড আয়ন ঠিক আছে বেসিস জেনারেট হাইড্রোক্সাইড আয়ন ইন ওয়াটার বেসিস উইচ আর সলিবল ইন ওয়াটার আর কল অ্যালকালাইজ আর যোনবিলাক সলিবল ইন ওয়াটার হয় বেস সেটাকে আমি কি বলি কওঁ অ্যালকালি
बुली कॉम. ओके ऑल एसिड जनरेट हाइड्रोजन एक्वस हाइड्रोजन आयन एंड ऑल बेसिस जनरेट हाइड्रोक्साइड आयन. तो एसिड बिलाके की प्रस्तुत करिब हाइड्रोजन आयन और बेसे करिब हाइड्रोक्साइड आयन. वी कैन व्यू द न्यूट्रलाइजेशन रिएक्शन एज फॉलोस. गतिके आमी न्यूट्रलाइजेशन रिएक्शन टू केने कम जे एसिड प्लस बेस गिव सॉल्ट एंड वाटर दैट इज HX प्लस MOH. ओके एच माने हाइड्रोजन आयन लगते एटा एक्स थाकिबो जिकोनो माने मेटल थाकिबो पारे. ओके लगते माने कि नॉन मेटल HCl नायबा जिकोनो दियक. ओके आरो इयाते होल आमार बेस हाइड्रोक्साइड आयन तो एटा थाकिबो लगते एटा एम बुली दि दियक. ओके मेटल आरो लगते MX प्रोड्यूस होबो हां आरो प्लस पानी सृष्टि होबो. ठीक आसे नेक्स्ट ना हाउ स्ट्रॉन्ग आर एसिड एंड और बेस सॉल्यूशन. स्ट्रॉन्ग किमान होबो एटा एसिड बा बेस सॉल्यूशन. ठीक आसे वी नो हाउ एसिड और बेस इंडिकेटर्स कैन बी यूज्ड टू डिस्टिंग्विश बिटवीन एन एसिड एंड ए बेस. तो आमी इंडिकेटर्स ब्ला यूज करू इंडिकेटर्स जाने नहाय हेब लागि आमी यूज करी पिले की करू किमान एसिड माने बस्तार किमान स्ट्रॉन्ग होय हे एसिड टू बताले बेस टू किमान स्ट्रॉन्ग होय टू बस आमी इंडिकेटर द्वारा চাবো পারো তার কালার যদি এনেকুৱা হয় তে আমি কম যে এইটো ইমান কম হ'ব এইটো ইমান বেছি হ'ব এসিডিক. ঠিক আছে উই হ্যাভ অলসো লার্নড ইজ দ্যাট ইন দ্য প্রিভিয়াস সেকশন দ্যাট অবাউট ডাইলিউশন এন্ড ডিক্রিজ ইন কনসেন্ট্রেশন অফ হাইড্রোক্সাইড আয়ন অর হাইড্রোজেন আয়ন অর হাইড্রোক্সাইড আয়ন ইন সলিউশনস. আকৌ আমি ইয়াৰ আগতে এইটো বস্তু চাই আহিছোঁ নহয় এইটো কিমান বাঢ়িব কিমান কমিব. কেন উই কোয়ান্টিটেটিভলি ফাইণ্ড দ্য এমাউণ্ট অফ দিজ আয়নস প্রেজেণ্ট ইন এ সলিউশন and we just how strong a given acid or base is. ami to sabo sabo paru nei bla mane we can do this by making use of a universal indicator. ami to bostu kene sabo paru eta universal indicator use kori pre sabo paru. thik ase which is a mixture of several indicators that both get a indicator use kora hoy. okay the universal indicator shows different colors at different concentrations of hydrogen ions in a solution. আর ইউনিভার্সাল ইন্ডিকেটর বিলাতে ইউজ করা হয় এটু ডিফারেন্ট কালার শো করে বহুত গেটা রং দেখাবো আর ডিফারেন্ট কনসেন্ট্রেশন অফ হাইড্রোজেন আয়নস ইন এ সলিউশন. আর সেই সলিউশনে কিমানটা হাইড্রোজেন আয়ন আছে তার উপর ভিত্তি করে তার বেলেগ বেলেগ রং মানে প্রদর্শিত করিব. ঠিক আছে প্রদর্শন করিব. ইস এ স্কেল ফর মেজারিং হাইড্রোজেন আয়ন কনসেন্ট্রেশন ইন এ সলিউশন ইজ কল্ড পিএইচ স্কেল. ওকে তো এটা হাইড্রোজেন আয়ন কনসেন্ট্রেশন এটা সলিউশনত কিমানটা আছে হাইড্রোজেন আয়ন তাকে আমি কি বলি কো pH scale বলি কো. ওকে which has been developed. The P in pH stands for potency in German. P মানে pH আর P যে হয় P to কি হয় stand কি বুঝায় potency. ওকে in German German ভাষাত meaning power. P মানে হল power. ওকে power of hydrogen. On pH scale we can measure the pH generally from 0 to 14. 0 to hold very acidic, 14 to hold very alkaline. ওকে পিএইচটো আমাৰ ক'ৰ পৰা হয় শূন্যৰ পৰা চৈধ্যলৈকে থাকে সাতটো থাকিব এইটো নিউট্ৰেল. অ'কে এইটো হ'ব এচিডিক এইটো হ'ব বেছ. অ'কে পিএইচ উইল বি থট অফ চিম্পলি এজ এ নাম্বাৰ উইচ ইণ্ডিকেটছ এচিডিক অৰ বেচিক নেচাৰ অফ এ চলিউশ্যন. আৰু পিএইচটো আমাৰ কি বুজাব এইটো কিমান এচিডিক হয় এইটো কিমান বেচিক হয় সেইটো বস্তু দেখুৱাব. অ'কে হায়াৰ দ্য হাইড্ৰনিয়াম আইন কনচেনট্ৰেশ্যন লোৱাৰ ইজ দ্য পিএইচ ভেলু. যিমান হাইড্ৰনিয়াম আইন বেছি থাকিব অ'কে যিমান হাইড্ৰনিয়াম আয়ন বেছি থাকিব সিমানে তাৰ পিএইচ ভেলুটো কম থাকিব. অ'কে যিমান হাইড্ৰনিয়াম আয়ন বেছি থাকিব তাৰে পিএইচ ভেলু সিমানে কম থাকিব. ঠিক আছে ডোণ্ট বি কনফিউজড. দ্য পিএইচ অফ এ নিউট্ৰেল সলিউশ্যন ইজ 7 আৰু নিউট্ৰেল সলিউশ্যনৰ পিএইচ কিমান হয় 7 হয়. অ'কে যেনেকৈ ডিষ্টিল ৱাটাৰ তাৰে ভেলু কিমান পাম আমি 7 পাম. ভেলুজ লেছ দেন 7 অন পিএইচ স্কেল ৰিপ্ৰেজেণ্টছ এচিডিক সলিউশ্যন. হাততকৈ কম থাকিলে বস্তু এচিড হ'ব. As the pH value increases from 7 to 14, data a to bostu yar pra baribo shuddhi leke jabo, it represents an increase in hydroxide ion concentration in solution. E phale baribo mane base, base mane ki hydroxide ion hobo hoyne. To jeta ami hato pra shuddhi le jam tetia tare hydroxide ion concentration bari thakibo, that is increase in strength of alkali mane tar alkali base to strength to bari thakibo. Okay, generally paper ইম্প্রিগনেটেড উইথ দ্য ইউনিভার্সাল ইন্ডিকেটর ইজ ইউজ ফর মেজারিং পিএইচ. ওকে গতিকে আমার এনেকুৱা এটা পেপার হয় ঠিক আছে সেইটো বস্তু ব্যবহার করা হয় এজ এ ইন্ডিকেটর ফর মেজারিং পিএইচ. ওকে দ্যাট ইজ পাওয়ার অফ হাইড্রোজেন. এইটো তার অসমে দিয়া আছে আর এটা চাই লব এটা 7 নিউট্রাল হয় এফালে যেতে যাব বস্তুটো এসিড নেচারটো বাড়ি থাকিব হাইড্রোজেন আর এফালে যিমান বেশি থাকিব ওকে
তার পিএইচ ভ্যালুটি সিমানে কম থাকিব, তার মানে এটা যিমান এসিডিক হব তার পিএইচ ভ্যালু সিমান কম থাকিব। এটা সাপোজ ফাইভ আছে, এটা সেভেন নহয়, সিক্স ফাইভ ফোর থ্রি টু ওয়ান, ওকে, এইটা বেশি এসিডিক হব না এইটু বেশি এসিডিক হব, এইটু বেশি এসিডিক হব, তার মানে ইয়ারে হাইড্রোজেন আয়নটো বেশি থাকিব, হয় নে নহয়, কিন্তু পিএইচ ভ্যালু কম থাকিব। সেই কারণে কোয়া গৈছে যে যিমান হাইড্রোজেন আয়ন বেশি থাকিব সিমানে তার পিএইচ ভ্যালু কম থাকিব, আর সেইফালে যিমান বেশি থাকিব হাইড্রক্সাইড আয়ন সিমানে তার বেসিক মানে কি পিএইচ ভ্যালুটো বেশি থাকিব। নহয় পিএইচ ভ্যালু অফ সাম কমন লিকুইড, কেইটামান লিকুইডের পিএইচ ভ্যালু চাওঁ। লেমন জুসের কিমান আছে, টু পয়েন্ট ফাইভ পিএইচ ভ্যালু, ওকে, ওয়াইন টু পয়েন্ট এইট, অ্যাপেল জুস থ্রি, ওকে, ভিনেগার থ্রি, ইউরিন ফোর পয়েন্ট এইট, ইউরিনত কিমান থাকে, ফোর পয়েন্ট এইট থাকে, এইবিলাক চাই ল'ব। এই মই এনেই দিয়া নাই, ইয়াৰে ভ্যালুজবিলাক চাই ল'ব, মুখস্থ কৰি ল'ব, কাৰণ কেইটামান কুৱেশ্যন আহিব পাৰে, ওকে। নেক্সট কপিৰ ফাইভ, চেলাইভা, আমাৰ যে মুখত যে প্ৰস্তুত হয়, ওকে, যাক আমি চেলাইভা, আমাৰ যে মুখত যে পানীৰ সৃষ্টি হয় সেইটো আমাৰ চেলাইভা বুলি কয়, যাক যাৰ পিএইচ ভ্যালু কিমান আছে, ছিক্স পইণ্ট ফাইভ, ওকে। নেক্সট মিল্ক, মিল্কটো ছিক্স পইণ্ট ফাইভ হয়, ওকে, তেনেকৈ মিল্কটো এচিডিকে হয়, ওকে। ব্লাড, ব্লাডটোৰ কিমান, ছেভেন পইণ্ট ফ'ৰ, ব্লাডৰ কিমান আছে, ছেভেন পইণ্ট ফ'ৰ, ওকে। নেক্সট ব্লাডটো আমাৰ এলকালাইন হয় নহয়, ছেম ৱে আমাৰ পিউৰ ৱাটাৰ, পানীটো যে যদি পিউৰ থাকে এইটো ছেভেন হ'ব, ডিষ্টিল ৱাটাৰ এইটো একেবাৰে নিউট্ৰেল হয়, ওকে। চি ৱাটাৰ তাতে নিমখ থাকে, গতিকে এইটো এইট পইণ্ট ফাইভ হ'ব। টুথপেষ্ট নাইন, মিল্ক অফ মেগনেছিয়া এইটো হ'ব টেন পইণ্ট ফাইভ, মিল্ক অফ মেগনেছিয়াটো আমাৰ টেন পইণ্ট ফাইভ, ওকে। এইটো বস্তু আমাৰ ইউজ কৰা হয় মিল্ক অফ মেগনেছিয়া যেতিয়া আমাৰ ইনডাইজেশ্যন প্ৰব্লেমটো হৈ যায়, ইনডাইজেশ্যন হৈ যায়, এচিডিক হৈ যায় পেটত, তেতিয়া আমাৰ মিল্ক অফ মেগনেছিয়া ইউজ কৰা হয়, ওকে, যাতে সেইটো বস্তু প্ৰশমিত কৰি দিব আৰু এচিডৰ প্ৰব্লেমটো নৰ্মেল হৈ যাব, ওকে। এইটো আমাৰ তাৰে কালাৰ্ছ আছে, এইফালে যিমান যাব কালাৰটো সিমান ব্লু হৈ থাকিব, এইফালে যিমান যাব ৰঙা হৈ থাকিব, ওকে, মাজতে গ্ৰীণ। নেক্সট ষ্ট্ৰেংথ অফ এচিডছ এণ্ড বেচিছ ডিপেণ্ডছ অন দ্য নাম্বাৰ অফ হাইড্ৰজেন আয়ন এণ্ড হাইড্ৰক্সাইড আয়নছ প্ৰডিউচ ৰেস্পেক্টিভলি। ত' এটা ষ্ট্ৰেংথ এচিডৰ নাইবা বেছৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে, হাইড্ৰক্সাইড আয়ন কিমান ফৰ্ম কৰিব নাইবা হাইড্ৰক্সাইড আয়ন কিমান ফৰ্ম কৰিব, এটা বেছে এচিডে কিমান হাইড্ৰজেন আয়ন ফৰ্ম কৰিব, তাৰে ওপৰত নিৰ্ভৰ কৰে যে তাৰে ষ্ট্ৰেংথ কিমান হ'ব, অ'কে, তাৰে শক্তি কিমান হ'ব। ইফ ইউ টেক হাইড্ৰক্লৰিক এচিড এণ্ড এচিটিক এচিড অফ দ্য ছেম কনচেনট্ৰেশ্যন, যদি আমি হাইড্ৰক্লৰিক এচিড আৰু এচিটিক এচিড দুটাও লওঁ, দুটাৰ কনচেনট্ৰেশ্যন ছেম আছে, হা, একেই, সে ওয়ান মোলার দেন দিজ প্রডিউস ডিফারেন্ট অ্যামাউন্টস অফ হাইড্রোজেন আয়ন্স। সাপোজ দুটা ওয়ান মোলার আছে, ওকে, কিন্তু ইহতে কি করব, ডিফারেন্ট ডিফারেন্ট অ্যামাউন্টের হাইড্রোজেন আয়ন প্রডিউস করব। এসিড উইচ গিভ রাইজ টু মোর এইচ প্লাস আয়ন, দ্যাট ইজ হাইড্রোজেন আয়ন, আর সেই টু বি স্ট্রং এসিড, যোনে বেশি হাইড্রোজেন আয়ন প্রডিউস করব এইটুক আমি স্ট্রং এসিড বলে কম, আর যোনে এসিড উইচ গিভ লেস হাইড্রোজেন আয়ন আর সেই টু বি উইক এসিড, যোনে কম এসিড হাইড্রোজেন আয়ন প্রডিউস করব তাকে আমি উইক এসিড বলে কম, ওকে। নাও কেন ইউ সে, নাও সে হোয়াট উইক এণ্ড ষ্ট্ৰং বেচিজ আৰ, এতিয়া ক'ব পাৰেনে কোনে কিমান উইক হয় কোনে কিমান বেছি হয়, হয়নে? আমাৰ হাইড্ৰক্লৰিক এচিড যে আছে সেইটো বেছি হাইড্ৰজেন আয়ন প্ৰডিউচ কৰিব, এইটো বেছি আমাৰ ষ্ট্ৰং হ'ব, এচিড এচিটিক এচিড হাইড্ৰজেন আয়ন অলপ কম কমকৈ ওলাব, অ'কে, গতিকে এইটো ইয়াতকৈ কম হ'ব এচিডিক, অ'কে, আৰু সেনেকৈ আমি ষ্ট্ৰেংথটো ল'ব পাৰোঁ। নাও ইম্পৰ্টেঞ্চ অফ পিএইচ ইন এভৰিডে লাইফ, এতিয়া পিএইচটো আমাৰ ডেইলি লাইফত কেনেকৈ ইম্পৰ্টেণ্ট হয়, ওকে, আর প্ল্যান্টস এন্ড অ্যানিমালস পিএইচ সেনসিটিভ হয় নি, হতে সেনসিটিভ, আওয়ার বডি ওয়ার্কস, এতে চাও তার বিষয়ে, আওয়ার বডি ওয়ার্কস উইদিন দ্য পিএইচ রেঞ্জ অফ সেভেন টু সেভেন পয়েন্ট এইট, আমার বডির কিমানটা রেঞ্জ থাকে সাতটার পর সেভেন পয়েন্ট এইট লৈকে, ওকে। লিভিং অর্গানিজমস ক্যান সার্ভাইভ অনলি ইন এ ন্যারো রেঞ্জ অফ পিএইচ চেঞ্জ, আর লিভিং অর্গানিজমসবিলাকে জিয়াই থাকিও পারে অলপ যদি ন্যারো রেঞ্জ থাকে, ওকে, ইন পিএইচ অলপ যদি চেঞ্জ হয় তেতিয়া কিন্তু চাই থাকিব পাৰিব। ৱেন পিএইচ অফ ৰেইন ৱাটাৰ ইজ লেছ দেন ফাইভ পইণ্ট ছিক্স, যদি ফাইভ পইণ্ট ছিক্সত কিন্তু যদি ৰেইন ৱাটাৰ বৰষুণৰ পানী যদি কম থাকে তাৰে পিএইচ, দেন ইট ইজ কল্ড এচিড ৰেইন, এচিড ৰেইনৰ ভেলু কিমান হয়, ফাইভ পইণ্ট ছিক্স, অ'কে, ইয়াতকৈ যদি কম থাকে তেনেহ'লে এইটো হ'ব আমাৰ ফাইভ পইণ্ট ছিক্স। ৱেন এচিড ৰেইন ফ্ল'জ ইন টু দ্য ৰিভাৰ, যেতিয়া এচিড ৰেইন কি নদীত যদি বৈ গুচি যায়, ইট ল'ৱাৰ্ছ দ্য পিএইচ অফ দ্য ৱাটাৰ ৰিভাৰ ৱাটাৰ, এতিয়া এইটোৱে কি কৰিব, ৰিভাৰ ৱাটাৰ যে পানী আছে নদীৰ তাৰে পিএইচটো বেছি থাকিব, কিন্তু যেতিয়া এচিডেণ্ট যাব তাৰে পিএইচটো কমাই দিব, ঠিক আছে। দ্য ছাৰ্ভাইভেল অফ একুৱেটিক লাইফ ইন ছাচ ৰিভাৰ্ছ বিকামছ ডিফিকাল্ট, গতিকে তাৰে যিহেতু পিএইচটো কমাই দিব, তাৰমানে কি পানীটো এচিডিক হৈ গ'ল,
আৰু এচিডিক পথ আমাৰ মাছবিলাক থাকিব পাৰিব নেকি, জীয়াই থাকিব পাৰিব, নহয় মৰি যাব। গতিকে সেনেকুৱা সময়ত একুৱেটিক লাইফ, পানীত থকা যিমান জীৱ জন্তুবিলাক আছে সেইবিলাক জীয়াই থাকিব নোৱাৰিব। অ'কে, সিহঁতে বহুত প্ৰব্লেম ফেচ কৰে। নাও পিএইচ ইন আৱাৰ ডাইজেষ্টিভ চিষ্টেম, আমাৰ ডাইজেষ্টিভ চিষ্টেমত পিএইচটো কেনে কিমান হয়, ইট ইজ ভেৰি ইণ্টাৰেষ্টিং টু নো ডেট আৱাৰ ষ্টামাক প্ৰডিউচেছ হাইড্ৰক্লৰিক এচিড। অ'কে, আমাৰ পেট যে হয়, পেটত আমাৰ কি প্ৰডিউচ হয়, হাইড্ৰক্লৰিক এচিড প্ৰডিউচ হয়, এইটোৱে আমাৰ ডাইজেশ্যনত বহুত হেল্প কৰে। অ'কে, ইট হেল্পছ ইন ডাইজেশ্যন অফ ফুড উইদাউট হাৰ্মিং দ্য ষ্টমাক। চাওক, হাইড্ৰক্লৰিক এচিড আমাৰ পেটত উৎপাদন হয়, কিন্তু এইটো একো হাৰ্ম নকৰে, উল্টা এইটো সহায় কৰে খাদ্যটো হজম কৰাত। অ'কে, ডিউৰিং ইন ডাইজেশ্যন দ্য ষ্টমাক প্ৰডিউচেছ টু মাছ এচিড, যেতিয়া আমাৰ খাদ্যটো ডাইজেষ্ট নহয়, আমাৰ হজম নহয়, তেতিয়া আমাৰ পেটে কি কৰে, বহুত এচিড ওলাই দিয়ে। হাঁ, এচিডৰ হাইড্ৰক্লৰিক এচিড মাত্ৰাটো বাঢ়ি যায়, এণ্ড দিছ কজেছ পেইন এণ্ড ইৰিটেশ্যন। আৰু সেইকাৰণে আমাৰ পেটত কি হয়, কেতিয়াবা পেইন হয়। যেতিয়া পেইন হয় তাৰমানে চাই ল'ব, ভাবি ল'ব যে আমাৰ পেটত বহুত হাইড্ৰক্লৰিক এচিড প্ৰডিউচ হৈ গৈছে। অ'কে, টু গেট ৰিড অফ দিছ পেইন, আৰু এই পেইন, এই মানে বিষ যে হৈছে, বিষটোৰ পৰা যদি ৰক্ষা পাব লগা আছে, দেন পিপল ইউজ বেচিছ কল এণ্টাচিছ। আৰু তেতিয়া পিপলছ মানুহবিলাকে কি ইউজ কৰে, খাৰক ইউজ কৰে, যাক আমি কি বুলি কওঁ, এণ্টাচিছ, এণ্টাচিছ বুলি কওঁ। অ'কে, ওৱান ছাচ ৰেমিডি মাষ্ট হেভ বিন ছাজেষ্টেড বাই ইউ এট দ্য বিগিনিং অফ দিছ চেপ্টাৰ। আৰু সেইটো বস্তু আমি আজি যে মই পঢ়ালোঁ তাৰে আৰম্ভণিত মই কৈ দিছিলোঁ বস্তুটো, ইজ এণ্টাচিছ নিউট্ৰেলাইজ দ্য এক্সেছ এচিড। আৰু সেইটোৱে আমাৰ কি কৰে, এক্সেছ এচিডটো কি কৰি দিয়ে, প্ৰশমিত কৰি দিয়ে। যেনেকৈ মিল্ক অফ মেগনেচিয়া, আৰম্ভণিত মই কৈছিলোঁ কথাটো, মেগনেচিয়াম হাইড্ৰক্সাইড, মিল্ক অফ মেগনেচিয়াম মানে কি, মেগনেচিয়াম হাইড্ৰক্সাইড, ইট ইজ এ মাইল্ড বেছ, ইজ অফেন ইউজ ফৰ দিছ পাৰ্পাছ। তো আমাৰ মিল্ক অফ মেগনেচিয়াম মানে মেগনেচিয়াম হাইড্ৰক্সাইড বস্তুটো ব্যৱহাৰ কৰা হয়, যাতে খাদ্যটো হাইড্ৰক্লৰিক এচিড যে বাঢ়ি গৈছে পেটত, সেইটো বস্তু প্ৰশমিত কৰি দিব। অ'কে, না পিএইচ চেঞ্জ এজ এ কজ অফ টুথ ডিকে, পিএইচ চেঞ্জ যেতিয়া আমাৰ টুথ ডিকে মানে দাঁতটো, দাঁতটো যে হৈ যায় নহয়, তাৰে কাৰণটো কি হয়, একচুৱেলি পিএইচ চেঞ্জ হৈ যায়। হাঁ, এজ দেট ইজ দ্য কজ অফ টুথ ডিকে, টুথ ডিকে স্টার্টস ওয়েন দ্য পিএইচ অফ দ্য মাউথ ইজ লোয়ার দেন 5.5। এতিয়া মুখৰ আমাৰ পিএইচ যদি 5.5ৰ পৰা কম থাকে, তেতিয়া আমাৰ কি হৈ যায়, দাঁতবিলাক হৈ যায়। অ'কে, টুথ এনামেল মেড আপ অফ ক্যালসিয়াম হাইড্রক্সি প্যালেট পেটাইট, এই দ্যাট ইজ এ ক্রিস্টালাইন ফর্ম অফ ক্যালসিয়াম ফসফেট। এটা এটা আমার ক্যালসিয়াম ফসফেটের একটা ক্রিস্টালাইন ফর্ম আছে। ওকে, দ্যাট ইজ ক্যালসিয়াম হাইড্রক্সি প্যাটাইট। ওকে, তো ইট ইজ দ্য হার্ডেস্ট সাবস্টেন্স ইন দ্য বডি, এটা সবচেয়ে হার্ডেস্ট বস্তুটো হয় আমার দেহাত। ওকে, ইট ডাজেন্ট ডিজলভ ইন ওয়াটার, এটা পানিত কিন্তু মিহলি যাব নোৱাৰে, বাট ইট ইজ করোডেড ওয়েন দ্য পিএইচ ইজ ইন দ্য মাউথ ইজ বিলো 5.5। কিন্তু এইটো বস্তু যেতিয়া কি বুলি কয়, আমাৰ মুখৰ ভিতৰত যেতিয়া আমাৰ 5.5 যদি কম পিএইচ ভেলু হৈ যায়, তেতিয়া আমাৰ কি হ'ব, আমাৰ দাঁতবিলাক হৈ যাব। অ'কে, বেক্টেৰিয়া প্ৰেজেণ্ট ইন দ্য মাউথ প্ৰডিউচেছ এচিড বাই ডিগ্ৰেডেশ্যন অফ চুগাৰ। আৰু আমাৰ মুখত যে বেক্টেৰিয়া থাকে, অ'কে, এইটোৱে কি কৰিব, এচিড প্ৰডিউচ কৰিব, হাঁ, অম্ল প্ৰডিউচ কৰিব। আমাৰ যে মুখত যে চেনি থাকিব, চেনি মানে টোটেল চেনি নহয়, আমি যে ভাত খাওঁ, ভাতত কি চেনি থাকে নাই, হাঁ, গতিকে সেইবিলাক বস্তু পিছত যায় দাঁতত থাকি যায়, আৰু সেইটোৱে বস্তুটো বিক্ৰিয়া কৰিব, আৰু কৰি পেলাই তলত মুখত কি বস্তু প্ৰডিউচ কৰিব, অম্ল। অ'কে, যাৰ কাৰণে দাঁতবিলাক হৈ যায়। অ'কে, এণ্ড ফুড পাৰ্টিকলছ ৰিমেইনিং ইন দ্য মাউথ আফটাৰ ইটিং, আৰু আমাৰ যে খাদ্য খোৱাৰ পিছত যে মুখত যে থাকি যায়, তাৰে পৰা কি হৈ যায়, এচিড প্ৰডিউচ হয়, আৰু সেই এচিডটো আমাৰ বিক্ৰিয়া কি কৰিব, বেক্টেৰিয়াই বিক্ৰিয়া কৰিব, আৰু কৰি পেলাই দাঁতটো পূৰা নষ্ট কৰি দিয়ে। অ'কে, দ্য বেষ্ট ৱে টু প্ৰিভেণ্ট ডিছ ইজ টু ক্লিন দ্য মাউথ আফটাৰ ইটিং ফুড। আৰু সবচে ভাল উপায়টো কি আছে, যেতিয়া খাদ্যটো খাব, খাই পেলাই ব্ৰাছ কৰিব, মুখখন পূৰা চাফা কৰি দিব, ঠিক আছে। ইউজিং টুথপেষ্ট উইচ আৰ জেনেৰেলি বেচিক ফৰ ক্লিনিং দ্য টিথ, কেন নিউট্ৰেলাইজ দ্য এক্সেছ এচিড এণ্ড প্ৰিভেণ্ট টুথ ডিকে। আৰু সেইকাৰণে আমি কি কৰোঁ, টুথপেষ্ট ইউজ কৰোঁ, টুথপেষ্ট আমাৰ বেচিক হয়, ঠিক আছে। আৰু বেচিকটো ইউজ কৰিলে কি হয়, মুখত যে ভিতৰত যিমান অম্লৰ মাত্ৰাটো বাঢ়ি গৈছে, সেইটো প্ৰশমিত কৰি দিয়ে, আৰু তাৰে প্ৰভাৱটো নোহোৱা কৰি দিয়ে, তাৰপিছত দাঁতটো আমাৰ হৈ নাযায়। অ'কে, নহ'লে এটা চিষ্টেম নেচুৰেলি অকাৰিং এচিডছ, কেইটামান নেচুৰেল অকাৰিং এচিডছবিলাক চাই লওঁ। অ'কে, যেনেকৈ আমাৰ নেচুৰেল আমাৰ চ'ৰ্চ আছে ভিনেগাৰ। অ'কে, ইয়াৰ নামটো, এচিডৰ নামটো কি আছে, এচিটিক এচিড। চেমি অৰেঞ্জৰ পৰা কি পাওঁ আমি, চাইট্ৰিক এচিড। অ'কে, টেমাৰিন ডেট ইজ ইমলি নহয়, তাৰে পৰা আমি কি পাওঁ, টাৰ্টাৰিক এচিড পাওঁ। অ'কে, নেক্সট টমেট' টমেট' মানে বিলাহী, তাৰে পৰা আমি কি পাওঁ, অক্সেলিক এচিড পাওঁ। অ'কে, চুৰ মিল্ক টেঙা যে থাকে আমাৰ এই দৈ, অ'কে, দৈৰ পৰা কি পাওঁ আমি, লেক্টিক এচিড, ঠিক আছে। লেমন, লেমনটো আমাৰ যি নেমু, নেমুৰ যি হয়
तारे पर आमी की पाऊँ नेमु टेंगार पर सैट्रिक एसिड पाऊँ ठीक है से एंड स्टिंग एंड माने आमार पिपरा जे कामड़ी दिए ताते आमार की थाके मिथानायक एसिड थाके मिथानायक एसिड बुली कहो नाइबा फॉर्मिक एसिड बुली कहो जेटा एक ही वस्तु ओके सेम में नेटल स्टिंग नेटल स्टिंग नेटल टू जेटा काटे कामड़ीबो तेते आमार की बुली कय फॉर्मिक एसिड टू नाउ कॉमन सॉल्ट ए रॉ मटेरियल फॉर केमिकल्स ओके कॉमन सॉल्ट माने साधारण निमक The common salt thus obtained is an important raw material for various materials of daily use. আমাৰ যে সাধাৰণ নমক নিমকটো যে ব্যৱহাৰ কৰা যায় এটো একচুৱেলি কি হৈছে কেনেকৈ বস্তুটো ওলোৱা হয় ঠিক আছে বস্তুটো হ'ল সোডিয়াম হাইড্ৰক্সাইড বেকিং ছ'ডা ৱাশ্বিং ছ'ডা তাৰপিছত হ'ল ব্লিচিং পাউডাৰ মেনি মোৰ এইবিলাক আমাৰ সাধাৰণতে ডেইলি লাইফত ইউজ কৰা হয় ঠিক আছে যেনেকৈ সাধাৰণ নমক ইউজ কৰোঁ আমি তাৰ লগত আৰু বহুত কেইটামান বস্তু ইউজ কৰোঁ যেনেকৈ সোডিয়াম হাইড্ৰক্সাইড বেকিং ছ'ডা ঠিক আছে তাৰপিছত ৱাশ্বিং ছ'ডা ব্লিচিং পাউডাৰ আৰু বহুত কেইটা ঠিক আছে লেট আছ চি হাউ ওৱান ছাবষ্টেন্স ইজ ইউজ ফৰ মেকিং অল দিছ ডিফাৰেণ্ট ছাবষ্টেন্স আৰু এইটোৰ পৰাই আমাৰ এইবিলাক চব বস্তু কেনেকৈ বনোৱা হৈছে এইটো চাই লওঁ মাত্ৰ সাধাৰণ নিমখৰ পৰা এই চব বনোৱা হৈছে কেনেকৈ এই চবতে আমাৰ ছ'ডিয়াম আছে জানে নে নাই চবতে ছ'ডিয়াম আছে গতিকে এই ইয়াতে গতিকে এইবিলাক কেনেকৈ হৈছে নহয় সেইটো চাই লওঁ ন ছ'ডিয়াম হাইড্ৰক্সাইড সিহঁতে কেনেকৈ হ'ব মানে ইলেক্ট্ৰিচিটি ইজ পাছ থ্ৰু এন একুৱেছ চলিউশ্যন অফ ছ'ডিয়াম ক্ল'ৰাইড যেতিয়া ছ'ডিয়াম ক্ল'ৰাইডৰ পৰা আমাৰ ইলেক্ট্ৰিচিটি পাছ কৰিব একুৱেছ চলিউশ্যনৰ পৰা কল ব্ৰাইন ইট ডিকম্প'জেছ টু ফৰ্ম ছ'ডিয়াম হাইড্ৰক্সাইড এইটো যেতিয়া ভাঙোন হ'ব কি প্ৰডিউচ কৰিব ছ'ডিয়াম হাইড্ৰক্সাইড সৃষ্টি কৰিব দিছ প্ৰচেছ ইজ কল ক্ল'ৰ এলকালি প্ৰচেছ এইটো কি বুলি কোৱা হয় ক্ল'ৰ এলকালি প্ৰচেছ কোৱা হয় কাৰণ ইয়াতে ছ'ডিয়াম ক্ল'ৰাইড আছে অ'কে আৰু বস্তুটো কি প্ৰডিউচ কৰিছে ছ'ডিয়াম হাইড্ৰক্সাইড প্ৰডিউচ কৰিছে সেইকাৰণে এইটো ক্ল'ৰ এলকালি প্ৰচেছ বুলি কোৱা হয় বিকজ অফ দ্য প্ৰডাক্টছ ফৰ্ম অ'কে ইয়াতে কি সৃষ্টি হৈছে ছ'ডিয়াম হাইড্ৰক্সাইড ক্ল'ৰিন গেছ হাইড্ৰজেন গেছ অ'কে ক্ল'ৰ মানে ক্ল'ৰিন গেছ এলকালি ফৰ ছ'ডিয়াম হাইড্ৰক্সাইড গেছ এটাতো আমাৰ ক্ল'ৰিন গেছ সৃষ্টি হ'ল ক্ল'ৰ এলকালি মানে ক্ল'ৰিনটো হ'ল ক্ল'ৰ আৰু এলকালিটো হ'ল আমাৰ ছ'ডিয়াম হাইড্ৰক্সাইড অ'কে সেইকাৰণে এইটো কি বুলি কোৱা হৈছে ক্ল'ৰ এলকালি প্ৰচেছ ক্ল'ৰিন গেছ ইজ গিভেন অফ এট দ্য এনড ক্ল'ৰিন গেছটো আমাৰ এনডৰ পৰা ওলাই যায় মানে থোৱা যায় এণ্ড হাইড্ৰজেন গেছ এট দ্য কেথড হাইড্ৰজেন গেছটো ক'ত আমাৰ ৰখা যায় কেথডত ঠিক আছে ছ'ডিয়াম হাইড্ৰক্সাইড চলিউশ্যন ইজ ফৰ্ম নিয়াৰ দ্য কেথড ছ'ডিয়াম হাইড্ৰক্সাইড চলিউশ্যন যে হয় এইটো চলিউশ্যন এইটো কেথডৰ ফালে থোৱা যায় অ'কে ইট ইজ ফৰ্ম নিয়াৰ দ্য কেথড এইটো ক'ত ফৰ্মেশ্যন হ'ব কেথডত দ্য থ্ৰী প্ৰডাক্টছ প্ৰডিউচ ইন দিছ প্ৰচেছ আৰ অল ইউজফুল তিনিটাও বস্তুটো কিন্তু দৰকাৰী হয় অ'কে এইটো চাই লওক এইটো হ'ল আমাৰ এনড এনডটো আমাৰ কেটায়ন চাৰ্জ থাকে ডেট ইজ প্লাছ অ'কে নেক্সট এইটো হ'ল কেথড অ'কে কেথডটো হ'ল আমাৰ নেগেটিভলি চাৰ্জ আৰু আমাৰ এনডটো হ'ল পজিটিভলি চাৰ্জ ঠিক আছে কেথডত কি থাকিব আমাৰ ক্ল'ৰিন গেছ থাকিব চৰি কেথডত আমাৰ হাইড্ৰজেন গেছ থাকিব আৰু এনডত কি থাকিব ক্ল'ৰিন গেছ অ'কে আৰু কেথডত আমাৰ কি থাকিব ইয়াতে এইটো যে ওলাইছে আমাৰ ছ'ডিয়াম হাইড্ৰক্সাইড এইটো বস্তু ক'ত ওলাব কেথডত ওলাব এইটো চাওক যাক আমি ব্ৰাইন বুলি কওঁ অ'কে নাও ব্লিচিং পাউডাৰ ইউ হেভ অলৰেডি কাম টু ন' দেট ক্ল'ৰিন ইজ প্ৰডিউচ ডিউৰিং দ্য ইলেক্ট্ৰলাইচিছ অফ একুৱেছ ছ'ডিয়াম ক্ল'ৰাইড ত' আমি অলৰেডি পাই আছোঁ যে ক্ল'ৰিনটো আমাৰ কেতিয়া প্ৰস্তুত হয় ডিউৰিং দ্য ইলেক্ট্ৰলাইচিছ অফ একুৱেছ ছ'ডিয়াম ক্ল'ৰাইড যেতিয়া ছ'ডিয়াম ক্ল'ৰাইডটো আমাৰ একুৱেছ চলি ফৰ্মত থাকে তেতিয়া ইলেক্ট্ৰলাইচিছ হয় কাৰেণ্টটো পাছ কৰা হয় আৰু তেতিয়া কি প্ৰস্তুত হয় ক্ল'ৰিন গেছ প্ৰস্তুত হয় এই মাত্ৰ মই দেখাইছোঁ নহয় এইটো চাই লওক ইয়াতে আমাৰ ছ'ডিয়াম ক্ল'ৰাইডৰ ইয়াতে কাৰেণ্ট পাছ কৰিছে কি প্ৰস্তুত হৈছে ক্ল'ৰিন ক্ল'ৰিনটো প্ৰস্তুত হৈছেনে চ' ক্ল'ৰিন ইজ প্ৰডিউচ ডিউৰিং দ্য ইলেক্ট্ৰলাইচিছ অফ একুৱেছ ছ'ডিয়াম ক্ল'ৰাইড অ'কে দিছ ক্ল'ৰিন গেছ ইজ ইউজ ফৰ দ্য মেনুফেকচাৰ অফ ব্লিচিং পাউডাৰ আৰু এইটো ক্ল'ৰিন গেছ কি কি কৰা হয় ব্লিচিং পাউডাৰ বস্তুটো বনোৱাত তৈয়াৰ কৰাত সহায় বস্তুটো ইউজ কৰা হয় অ'কে ব্লিচিং পাউডাৰ ইজ প্ৰডিউচ বাই দ্য একশ্যন অফ ক্ল'ৰিন অন ড্ৰাই শ্লেক লাইম আৰু ব্লিচিং পাউডাৰ যেতিয়া তৈয়াৰ কৰা হয় তেতিয়া ক্ল'ৰিন যে হয় এইটো বস্তু এই কেলছিয়াম হাইড্ৰক্সাইড বস্তুটো বিক্ৰিয়া কৰা হয় কেলছিয়াম হাইড্ৰক্সাইড প্লাছ ক্ল'ৰিন গিভছ আমাৰ কি ব্লিচিং পাউডাৰ ব্লিচিং পাউডাৰ ইজ ৰিপ্ৰেজেণ্টেড এজ CaOCl2 কেলছিয়াম ব্লিচিং পাউডাৰ ফৰ্মুলাটো কি আছে CaOCl2 মনত ৰাখিব হাঁ দ' দ্য একচুৱেল কম্প'জিশ্যন ইজ কোৱাইট কমপ্লেক্স এইটো বস্তুটো অলপ কমপ্লেক্স হয় এইটো চাওক কেলছিয়াম হাইড্ৰক্সাইড প্লাছ ক্ল'ৰিন যেতিয়া দুটা বিক্ৰিয়া কৰিব হাঁ
আমরা কি প্রস্তুত হব ক্যালসিয়াম ক্যালসিয়াম অক্সিক্লোরাইড যাকে আমি ব্লিচিং পাউডার বলি কম ওকে লগতে পানি সৃষ্টি হব নাও ব্লিচিং পাউডার ইউজ টু সাউন্ড ইট ইজ ইউজড ফর ব্লিচিং কটন অ্যান্ড লাইনেন ইন দ্য টেক্সটাইল ইন্ডাস্ট্রি টেক্সটাইল ইন্ডাস্ট্রিবিলাক যে হয় কাপড়ের তাতে আমার কটন ব্লাকক যে আছে তাক ব্লিচ করিবর কারণে ইউজ করা হয় লাইনের কাপড় যিমান থাকিব সেই ব্লাকক ঠিক আছে ফর ব্লিচিং উড পাল্প ইন পেপার ফ্যাক্টরিজ অ্যান্ড ফর ব্লিচিং ওয়াশ ক্লোথস ইন লন্ড্রি লন্ড্রি ব্লাকক কাপড়বিলাক যে ধুবর কারণে ব্যবহার করা হয় তাতে আমার ইউজ করা হয় ব্লিচিং পাউডারটো ওকে সেমি ফ্যাক্টরিজ ব্লাকতো ইউজ করা হয় ওকে নাও আগেন ইট ইজ ইউজ এজ এন অক্সিডাইজিং এজেন্ট ইন ম্যানি কেমিক্যাল ইন্ডাস্ট্রিজ বহুত কেটে ইন্ডাস্ট্রিজত কি করা হয় অক্সিডাইজিং এজেন্ট হিসাবে ইউজ করা হয় ব্লিচিং পাউডার ওকে ইট ইজ ইউজ টু মেক ড্রিঙ্কিং ওয়াটার ফ্রি ফ্রম জার্মস আকো পানি যে খাও আমি তার তাতেও ব্যবহার করা হয় যাতে তার উপর ব্যাকটেরিয়াবিলাক যে আছে গুছি যাব ওকে মুক্ত করিব জার্মের পৰা আমাক মুক্ত করিব আর সেই পানিটো আমি ব্যবহার করো খাবর কারণে ওকে সেইবিলাক হয়েছে ব্লিচিং পাউডারের ব্যবহার ওকে নেক্সট বেকিং সোডা না বেকিং সোডাটো কি বস্তু বেকিং সোডা ইজ কমনলি ইউজ ইন দ্য কিচেন এইটো বেকিং সোডাটো কত ব্যবহার করা হয় কিচেনত ফর মেকিং টেস্টি ক্রিস্পি পকোড়াস ওকে ক্রিস্পি ক্রিস্পি পকোড়াবিলাক আমি খাব পাৰিম তাতে আমি কি ইউজ করো বেকিং সোডা ইউজ করো সামটাইমস ইট ইজ এডেড ফর ফাস্টার কুকিং আৰু সোনকাল যাতে বস্তুটো কুক হোক কুকিং হোক সোনকাল ৰন্ধাটো হোক তাৰে কাৰণেও আমি বেকিং সোডা ইউজ করো ওকে দ্য কেমিকেল নেম অফ দ্য কম্পাউন্ড ইজ সোডিয়াম হাইড্রোজেন কার্বনেট আৰু কেমিকেল নেমটো সোডাৰ কি আছেনো সোডিয়াম হাইড্রোজেন কার্বনেট এইটো হ'ল তাৰ ফৰ্মুলা ইট ইজ প্ৰডিউচড ইউজিং সোডিয়াম ক্লোৰাইড এজ ওৱান অফ দ্য ৰ' মেটেৰিয়েল আৰু এইটো বস্তু আমাৰ সোডিয়াম ক্লোৰাইডটো ফৰ্ম কৰিবৰ কাৰণেও বস্তুটো ইউজ কৰা হয় ওকে এইটো চাই লওক সোডিয়াম ক্লোৰাইড প্লাছ ৱাটাৰ প্লাছ কাৰ্বন ডাই অক্সাইড এই তিনিটা যেতিয়া বিক্ৰিয়া কৰিব লগতে এমনিয়া কি প্ৰডিউচ কৰিব এমনিয়াম ক্লোৰাইড প্লাছ সোডিয়াম বাই কাৰ্বনেট এইটো হ'ল আমাৰ বেকিং চ'ডা সোডিয়াম বাই কাৰ্বনেটটো কি হ'ল আমাৰ বেকিং চ'ডা অ'কে নাও কেনি কোৰিলেট হোৱাইট কেন বি ইউজড টু নিউট্ৰেলাইজ এন এচিড কেনি কোৰিলেট হোৱাইট কেন বি ইউজ টু নিউট্ৰেলাইজ এন এচিড আপুনি এইটো সম্বন্ধটো আনিব পাৰিব নেকি এইটো আমাৰ অম্লটোক কিয় প্ৰশমিত কৰাত ব্যৱহাৰ কৰা হয় ইট ইজ এ মাইল্ড নন কৰছিভ বেচিক চল্ট এইটো এটা মাইল্ড নন কৰছিভ বেচিক চল্ট হয় যাক আমি ভাঙিব নোৱাৰোঁ অ'কে নন কৰছিভ দ্য ফলোইং ৰিয়েকশ্যন টেক্স প্লেচ ৱেন ইট ইজ হিটেড ডিউৰিং কুকিং আৰু নেক্সট যোনটো আমি ৰিয়েকশ্যন দেখুৱাম তাতে বস্তুটো মানে কি বিক্ৰিয়াটো ঘটে যেতিয়া আমি এইটো গৰম কৰোঁ যেতিয়া খাদ্যটো বনাওঁ রিয়েকশনটো কি আছে সোডিয়াম বাইকার্বনেট এইটো হল আমার ব্লিচিং পাউডার ওকে সরি বেকিং সোডা আর সোডাটো যেটা আমি হিট করিম তেতিয়া কি প্রস্তুত হব সোডিয়াম কার্বনেট প্লাস ওয়াটার প্লাস কার্বন ডাইঅক্সাইড ঠিক আছে যেতিয়া আমি সোডিয়াম বাইকার্বনেট বা সোডিয়াম হাইড্রোজেন কার্বনেট বলি কক বা বাইকার্বনেট বলি কক দুটা একে ওকে সোডিয়াম হাইড্রোজেন কার্বনেট যেটা আপনি হিট করিব ওকে কি প্রস্তুত হব সোডিয়াম কার্বনেট লগতে পানি আর কার্বন ডাইঅক্সাইড গ্যাস ওলাব ওকে সোডিয়াম হাইড্রোজেন কার্বনেট হ্যাজ গড ভেরিয়াস ইউজেস ইন দ্য হাউস হোল্ড আর সোডিয়াম হাইড্রোজেন কার্বনেট মানে আমার যে এই সোডা হয় এই কিচেন বহু জায়গা ব্যবহার করা হয় ওকে না ইউজেস অফ বেকিং সোডা সোডার ব্যবহারটা চাও প্রথমটা কি দিছে এতে আমি বেকিং সোডার ব্যবহারটা চাম প্রথমে কি কৈছে ফর মেকিং বেকিং পাউডার ওকে উইচ ইজ এ মিক্সচার অফ বেকিং সোডা এটি সোডিয়াম হাইড্রোজেন কার্বনেট অ্যান্ড এ মাইল্ড এডিবল এসিড সাচ এজ টার্টারিক এসিড ওকে ওয়েন বেকিং পাউডার ইজ হিটেড অর মিক্সড ইন ওয়াটার দ্য ফলোইং রিয়েকশন টেক্স প্লেস গতিকে আমি বেকিং পাউডারটো যেতিয়া তৈয়াৰ কৰা হয় এইটো এটা মিক্সচাৰ হয় আমাৰ বেকিং সোডাৰ অ'কে আৰু লগতে টাৰ্টাৰিক এচিডৰ ঠিক আছে এতিয়া বেকিং পাউডাৰ যে হয় এইটো হিট কৰা হয় বা পানীত মিক্স কৰা হয় আৰু যেতিয়া আমি কি ৰিয়েকশ্যনটো চাম সেইটো আছে তলত দিয়া হৈছে সোডিয়াম বাইকাৰ্বনেট প্লাছ হাইড্ৰজেন আয়ন গিভছ কাৰ্বন ডাই অক্সাইড প্লাছ ৱাটাৰ প্লাছ সোডিয়াম চল্ট অফ এচিড অ'কে গতিকে এইটো আমাৰ বিক্ৰিয়া ঘটিব যেতিয়া সোডাটো ইউজ কৰা হয় অ'কে বা হিট কৰা হয় নেক্সট কাৰ্বন ডাই অক্সাইড প্ৰডিউচ ডিউৰিং দ্য ৰিয়েকশ্যন মে কজ ব্ৰেড অ' কেক টু ৰাইজ মেকিং ডেম চফ্ট এণ্ড স্পঞ্জি আৰু কাৰ্বন ডাই অক্সাইড যে ইয়াতে প্ৰডিউচ হৈছে সেইটোৰ কাৰণে কি কৰা হয় সেইটোৰ কাৰণে কি হয় আমাৰ ব্ৰেডবিলাক যে ফুলি যায় নহয় বা কেকটো কি হয় আৰু অলপ ফুলি যায় বস্তুটো চফ্ট হৈ যায় স্পঞ্জি হৈ যায় কিহৰ কাৰণে হয় তাতে কাৰ্বন ডাই অক্সাইড গেছটো ভৰ্তি হৈ যায় সেইকাৰণে আমাৰ চ'ডাটো ইউজ কৰা হয় ঠিক আছে ছেকেণ্ড ইউজটো চাওঁ সোডিয়াম হাইড্রোজেন কার্বনেট ইজ অলসো অ্যান ইনগ্রিডিয়েন্ট ইন অ্যান্টাসিড অ্যান্টাসিড যে হয় আমার যে খাদ্য যে হজম নহয় ঠিক আছে
এতিয়া আমি এন্টাসিড ইউজ করু যাতে আমার খাদ্যটো যে বদহজম হয়েছে তার উপর আমি রিলিফ পাম, তাতে আমি কি করব পারো এইটু বস্তু ইউজ করে পারো, সোডিয়াম হাইড্রোজেন কার্বনেট, ওকে, দ্যাট ইজ আমি সোডা আমি তেতিয়াও ইউজ করে পারো যেতে আমি পেটের পর বদহজমের প্রবলেমটো পাই আছো, বিং অ্যালকালিন ইট নিউট্রেলাইজ এক্সেস এসিড ইন দ্য স্টমাক এন্ড প্রোভাইডস রিলিফ, আৰু যেতিয়া আমার যদি সোডাটো খাই দিয়ে তেতিয়াও আমার কি হব পেটের পর যে গন্ডগোল চলি আছে পেটের বিষ সেইবিলাক রিলিফ পাব, ওকে। ইট ইজ অলসো ইউজ ইন সোডা এসিড ফায়ার এক্সটিংগুইশার, এইটো আমার এক্সটিংগুইশ যেটা জুইটো নুমাব লগা হয় তাতেও আমার ইউজ করা হয়, ওকে। না ওয়াশিং সোডা, আনাদার কেমিক্যাল দ্যাট ক্যান বি অবটেইন ফ্রম সোডিয়াম ক্লোরাইড ইজ সোডিয়াম কার্বনেট হাইড্রেটেড ওয়াটার, ওকে। এইটো আপনি হাইড্রেটেড সোডিয়াম কার্বনেট বলে কব পারে, ঠিক আছে, এতে এইচ টু ও আছে নহয়, এইটুক আমি কি বলে কব পারো হাইড্রেটেড সোডিয়াম কার্বনেট, ওকে। এই 10টা মলিকুল আছে আমার পানির, হয়নে। তো আনাদার কেমিক্যাল দ্যাট ক্যান বি অবটেইন ফ্রম সোডিয়াম ক্লোরাইড ইজ সোডিয়াম হাইড্রেটেড সোডিয়াম কার্বনেট, ওকে, দ্যাট ইজ ওয়াশিং সোডা। তো ওয়াশিং সোডার ফর্মুলাটো কি আছে, হাইড্রেটেড সোডিয়াম কার্বনেট, ওকে। ইউ হ্যাভ সিন অ্যাবভ দ্যাট সোডিয়াম কার্বনেট ক্যান বি অবটেইন বাই হিটিং বেকিং সোডা, আর আপনাদের অলরেডি পাইছে যে সোডা যেটা আমি হিট করু সোডিয়াম কার্বনেট পাই যাও, হয়নে। রিক্রিস্টালাইজেশন অফ সোডিয়াম কার্বনেট গিভ সোডা, ওকে। আকো যদি রিক্রিস্টালাইজ করা হয় তেতিয়া আমার সোডিয়াম কার্বনেটের পর কি পাওয়া যাব, ওয়াশিং সোডা পাওয়া যাব, ওকে। ইট ইজ অলসো এ বেসিক সল্ট, এটা বেসিক লবণও হয়, মৌলিক লবণ, ওকে। এটি রিয়েকশন দিয়া আছে সোডিয়াম কার্বনেট যেতে পানির লগত বিক্রিয়া করিব, এটু সোডিয়াম কার্বনেট ডট 10টা পানি, তার মানে হাইড্রেটেড সোডিয়াম কার্বনেট প্রডিউস হব, ঠিক আছে, দ্যাট ইজ ওয়াশিং সোডা, এটুক আমি কি বলে কম, ওয়াশিং সোডা বলে কম, ওকে। নেক্সট, হোয়াট ডজ টান ওয়াটার সিগনিফাই, এইটো 10টা যে পানি আছে এটা কি বোঝায়, ডাজ ইট মেক সোডিয়াম কার্বনেট ওয়েট, ইয়ার কারণে কি সোডিয়াম কার্বনেট জিকা জিকা হয়ে যায় নাকি, উই উইল অ্যাড্রেস দিস কোয়েশ্চেন ইন দিস নেক্সট সেশন। সোডিয়াম কার্বনেট অ্যান্ড সোডিয়াম হাইড্রোজেন কার্বনেট আর ইউজফুল কেমিক্যালস ফর মেকিং ফর মেনি ইন্ডাস্ট্রিয়াল প্রসেস এজ ওয়েল, আর এই সোডিয়াম কার্বনেট আর সোডিয়াম হাইড্রোজেন কার্বনেট যে হয় দুটা ইন্ডাস্ট্রিজ ব্লাকত বহুত ব্যবহার হয়, ওকে, ইয়ার বিষয়ে বিশেষ পিছত চোৱা যাব। নাও ইউজ ওয়াশিং সোডা, সোডার এতিয়া আমি ইউজ টু চাই লো ওয়াশিং সোডা, আমার ধুবর কারণে ইউজ করা হয় ওয়াশিং সোডা, তার বিষয়ে চাম। সোডিয়াম কার্বনেট ডেট ইজ ওয়াশিং সোডা ইজ ইউজ ইন গ্লাস সোপ অ্যান্ড পেপার ইন্ডাস্ট্রিজ, গতিকে আমার এইবিল কত ইউজ করা হয়, গ্লাস বিলাক সাফ করা ইউজ করা হয় সাবুনের আর পেপার ইন্ডাস্ট্রিজ বিলাকত ইউজ করা হয়, গ্লাস সোপ আর পেপার এই তিনটা ইন্ডাস্ট্রিজ বিলাকত কি ইউজ করা হয়, ওয়াশিং সোডা, ওকে, এটি সোডিয়াম কার্বনেট। ইট ইজ ইউজ ইন দ্য ম্যানুফ্যাকচার অফ সোডিয়াম কম্পাউন্ড সাচ এজ বরেক্স, এটু বরেক্স তৈরি করতেও ব্যবহার করা হয়, ঠিক আছে। সোডিয়াম কার্বনেট ক্যান বি ইউজ এজ এ ক্লিনিং এজেন্ট ফর ডোমেস্টিক পারপাস, ঘর কি করা হয় সোডিয়াম কার্বনেট আমি সাফ করিবর কারণেও ব্যবহার করো, ওকে। ইট ইজ ইউজ ফর রিমুভিং পার্মানেন্ট হার্ডনেস অফ ওয়াটার, আর আমার পানি যে বহুত টান হয়ে থাকে তাক মানে গুছাবর কারণেও আমি সোডিয়াম সোডাটো ইউজ করা যায়, ঠিক আছে। এই সাইডটা হল আমার ওয়াশিং সোডার ব্যবহার। এতিয়া আর দ্য ক্রিস্টালস অফ সল্টস রিয়েলি ড্রাই, ক্রিস্টালসবিলাক কি ড্রাই থাকে নেকি, শুকান হয়ে থাকে নেকি, এতে চাই লোক ইয়াতে কি কৈছে, সল্টবিলাক সঁচাকে মানে ড্রাই থাকে নেকি, হ্যাঁ, ইয়াতে চাও আমার নিমখটো কি দিছে, ইয়াতে সল্টটো কপার সালফেট নহয়, ইয়াক কি করা হয়েছে ফ্লেম দিয়া হয়েছে, বার্নার দিছে, বস্তুটো বয়ল করে আছে নহয়, তেতিয়া ওয়াটার ড্রপলেটস ফর্মেশন হয়েছে, ঠিক আছে। না কপার সালফেট ক্রিস্টালস উইচ সিম টু বি ড্রাই কন্টেইন ওয়াটার অফ ক্রিস্টালাইজেশন, এইটোই কি মানে লগত রাখে ওয়াটার অফ ক্রিস্টালাইজেশন, এইটো কি বলে কয়, এতে যে 10টা যে পানি আছে সোডার তাক আমি কি বলে কম, ওয়াটার অফ ক্রিস্টালাইজেশন বলে কম, ওকে। ওয়েন উই হিট দ্য ক্রিস্টালস দিস ওয়াটার ইজ রিমুভড, যেটা আমি গরম করি সেই পানিটো গুছি যায় অ্যান্ড দ্য সল্ট টার্নস হোয়াইট, আর নিমকটো বগা হয়ে যায়, ওকে। ইফ ইউ ময়েশন দ্য ক্রিস্টালস আগেইন উইথ ওয়াটার ইউ উইল ফাইন্ড দ্য ব্লু কালার অফ দ্য ক্রিস্টাল রিঅ্যাপিয়ার্স, যেটা আপনি আকৌ সেই ক্রিস্টালটো পানিত মানে মিক্স করে দিব যেটা আপনি চাব যে বস্তুটো ব্লু কালার হয়ে গেছে, আকৌ সেইটো বস্তু আহি গেছে, ওকে। দ্য ওয়াটার ক্রিস্টালাইজেশন ইজ দ্য ফিক্সড নাম্বার অফ ওয়াটার মলিকুলস প্রেজেন্ট ইন ওয়ান ফর্মুলা অফ দ্য সল্ট, সো এটা সল্টের যে ফর্মুলা আছে তাতে যিমানটা আমার পানি মলিকুল থাকে তাকে আমি কি বলে কম, ওয়াটার অফ ক্রিস্টালাইজেশন বলে কম, ওকে। দ্য ফাইভ ওয়াটার মলিকুলস আর প্রেজেন্ট ইন ওয়ান ফর্মুলা ইউনিট অফ কপার সালফেট, কপার সালফেটের পাঁচটা পানির হেই আছে মলিকুল আছে, ওকে। কেমিক্যাল ফর্মুলা ফর হাইড্রেটেড কপার সালফেট ইজ, ইয়াতে এইটো পাঁচটা পানি আছে গতি ইয়াতে কি বলে কম, হাইড্রেটেড কপার সালফেট, ওকে। নাও উড ইউ বি এবল টু আনসার দ্য কুয়েশ্চন ওয়েদার দ্য মলিকুল হাইড্রেটেড সোডিয়াম কার্বনেট ইজ ওয়েট, এটা কব পারিব না এইটো বস্তু ওয়েট আছে না নাই, যেহেতু 10টা মলিকুল আছে পানির, ওকে, যেটা হিট করিব এইটো বস্তু গুছি যাব, আর যদি পানিত মিক্স করে দিয়ে সেইটো আকৌ আহি যাব, ঠিক আছে, তাকে কয় আমি কি
water of crystallization. Okay, one and other salt which processes water crystallization is gypsum. আর এটা নেক্সট উদাহরণ কি আছে, এটা তো হল হাইড্রেটেড কপার সালফেট। ওকে, আর এটা উদাহরণ কি আছে আমার, জিপসাম। ইট হ্যাজ টু ওয়াটার মলিকুলস অফ অ্যাজ ওয়াটার অফ ক্রিস্টালাইজেশন, ইয়াতে দুটা আমার পানির মলিকুল থাকে। ওকে, ইট ইজ এ কেমিক্যাল ফর্মুলা, ক্যালসিয়াম সালফেট ইন্টু টু ওয়াটার, দ্যাট ইজ দুটা পানির মলিকুল আছে, দ্যাট ইজ আমি কি কি বুলি ক'ব পাৰোঁ, হাইড্রেটেড ক্যালসিয়াম সালফেট বুলি ক'ব পাৰোঁ। জিপসাম ফৰ্মুলাটো কি হ'ল, হাইড্রেটেড ক্যালসিয়াম সালফেট। ওকে, লেট আস লুক ইন টু দ্য ইউজ অফ দিছ সল্ট, এতিয়া ইয়াৰে ব্যৱহাৰটো কি হ'ব। Plaster of Paris. On heating gypsum at 373 Kelvin, it loses water molecules and become calcium sulfate. Amy hydrates. যেতিয়া আমি এইটো জিপসাম টু গরম করিম 373 Kelvin, তেতিয়া এইটো কি করিব, ওয়াটার মলিকুল টু এড়ি দিব, আর কি হয়ে যাব, ক্যালসিয়াম সালফেট হয়ে যাব, হাই হেমি হাইড্রেট, তার মানে আধা পানি থাকিব। দিস ইজ কল্ড প্লাস্টার অফ প্যারিস, এইটুক আমি কি বলি কম, প্লাস্টার অফ প্যারিস বলি কম। ঠিক আছে, জিপসাম হিট করলে আমি কি পাও, প্লাস্টার অফ প্যারিস। দ্য সাবস্টেন্স উইচ ডক্টর্স ইউজ এজ প্লাস্টার ফর সাপোর্টিং ফ্র্যাকচার বোনস ইন দ্য রাইট পজিশন, যদি বোনটো অলপ কেতিয়াবা হেৰি হৈ যায়, হাড্ডিটো অলপ ফ্ৰেকচাৰ হৈ যায়, তেতিয়া এই প্লাষ্টাৰ অফ পেৰিছ ডক্টৰ্ছবিলাকে ব্যৱহাৰ কৰে। অ'কে, প্লাষ্টাৰ অফ পেৰিছ ইজ এ হোৱাইট পাউডাৰ এণ্ড অন মিক্সিং উইথ ৱাটাৰ ইট চেঞ্জেছ টু জিপচাম ওৱান্স এগেইন গিভিং এ হাৰ্ড চলিড মাছ, আৰু এইটো বস্তু যেতিয়া পানীত মিক্স কৰা যায়, তেতিয়াতো জিপচামটো আগেইন চেঞ্জত আহি যায়। ঠিক আছে, প্লাষ্টাৰ অফ পেৰিছ যেতিয়া পানী মিক্স কৰি দিব, আগতে হোৱাইট পাউডাৰ থাকিব, প্লাষ্টাৰ অফ পেৰিছ তাতে পানী দি দিলে তেতিয়া এইটো জিপচাম হৈ যাব। অ'কে, গিভিং এ হাৰ্ড চলিড মাছ, এইটো হ'ল আমাৰ ৰিয়েকশ্যন, এইটো হ'ল প্লাষ্টাৰ অফ পেৰিছ, তাতে ডেল্টা পানী আমি দি দিলোঁ, তেতিয়া এইটো হ'ল জিপচাম, দেট ইজ দুটা মলিকুল থাকিব পানীৰ আৰু কেলছিয়াম চালফেট, হাইড্ৰেটিক কেলছিয়াম চালফেট। অ'কে, নো ডেট অনলি হাফ এ ৱাটাৰ মলিকুল ইজ শ্বন টু বি এট এজ এজ ৱাটাৰ অফ ক্ৰিষ্টেলাইজেশ্যন, হাউ কেন ইউ গেট হাফ এ ৱাটাৰ মলিকুল, ইট ইজ ৰিটেন ইন দিছ ফৰ্ম দেট বিকজ অফ টু ফৰ্মুলা ইউনিটছ অফ কেলছিয়াম চালফেট শ্বেয়াৰ ওৱান মলিকুল অফ ৱাটাৰ। অ'কে, প্লাষ্টাৰ অফ পেৰিছ ইজ ইউজ ফৰ মেকিং টয়েজ মেটেৰিয়েলছ ফৰ ডেকৰেশ্যন এণ্ড ফৰ মেকিং চাৰ্ফেচ স্মুথ, প্লাষ্টাৰ অফ পেৰিছ ক'ত ক'ত ব্যৱহাৰ কৰা হয়, টয়েজবিলাক বনাওঁত, অ'কে, খিলনা, তাৰপিছত ডেকৰেশ্যন কামত ব্যৱহাৰ কৰা হয়, আৰু চাৰ্ফেচবিলাক স্মুথ একদম প্লেইন কৰিবৰ কাৰণে ইউজ কৰা হয়। ট্ৰাই টু ফাইণ্ড আউট ৱাই ইজ কেলছিয়াম চালফেট হেমি হাইড্ৰেট কল প্লাষ্টাৰ অফ পেৰিছ, আকৌ কেলছিয়াম চালফেট হেমি হাইড্ৰেটক প্লাষ্টাৰ অফ পেৰিছ বুলি কিয় কোৱা হয়, এইটো আপোনাৰ নিজে চিন্তা কৰিব। অ'কে, গতিকে আজি আমাৰ ভিডিঅ' ইয়াতে সমাপ্ত হৈছে, আশা কৰিছোঁ আপোনালোকে বস্তুটো বুজি পাইছে আৰু ভাল পাইছে। যদি চেনেলটো সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করব। থ্যাংক ইউ ফর ওয়াচিং, জয় হিন্দ।